হেল্ল' গাইজ, আজি আমি পুনৰ ইণ্ডিয়ান ছ'চাইটি ইনচাইটৰ আন এটা ক্লাছলৈ আগবাঢ়িছোঁ। আজিৰ ক্লাছটোত আমি ডিছকাছ কৰিম ফেমিলি, ট্ৰাইবছ ইন ইণ্ডিয়া, তাৰপিছত আমি ডিছকাছ কৰিম কাষ্ট ছিষ্টেম। এই তিনিটা টপিক APSC মেইনছৰ ফালৰ পৰা খুবেই গুৰুত্বপূৰ্ণ। পোনপ্ৰথমে আছে ফেমিলি। Sociologist Nimkov defined family as a more or less durable association of husband and wife, with or without children, or of a man or woman alone with children. Sociologist এজন আছে নামটো নিমকভ, তেখেতে ফেমিলিটো ডিফাইন কৰিছে যে ইট ইজ এ ডিউৰেবল এছ'চিয়েশ্যন অফ হাজবেণ্ড এণ্ড ৱাইফ উইথ অৰ উইদাউট চিলড্ৰেন। হাজবেণ্ড আৰু ৱাইফ থাকিব, তেওঁলোকৰ চিলড্ৰেন থাকিব পাৰে নাথাকিব পাৰে, ঠিক আছে। বাৰু হাজবেণ্ড আৰু ৱাইফ একেলগে নাথাকিলেও এজন মেন আৰু তেওঁৰ চিলড্ৰেন বা এগৰাকী ওমেন তেওঁলোকৰ চিলড্ৰেন, তেওঁলোকেও এটা ফেমিলি গঠন কৰিব পাৰে। ইট ইজ দ্য ফাৰ্ষ্ট এণ্ড দ্য মষ্ট ইমিডিয়েট ছ'চিয়েল এনভাইৰনমেণ্ট টু হুইচ এ চাইল্ড ইজ এক্সপ'জড। ন' আদাৰ ছ'চিয়েল ইনষ্টিটিউশ্যন এপিয়াৰ্ছ মোৰ ইউনিভাৰ্চেল এণ্ড আনচেঞ্জিং। এতিয়া আমাৰ ছ'চাইটিখনত বহুতকেইটা ছ'চিয়েল ইনষ্টিটিউশ্যন আছে। এতিয়া স্কুলখন যিটো হয় সেইটো এটা ছ'চিয়েল ইনষ্টিটিউশ্যন। ছ'চিয়েল ইনষ্টিটিউশ্যন মানে হ'ল য'ত তুমি নিজৰ বাহিৰেও আন এজন পাৰ্চনৰ লগত ইণ্টাৰেকশ্যন কৰিছা। তুমি যেতিয়া ঘৰত অকলে থাকা, নিজৰ ৰুমটোত অকলে থাকা, তেতিয়া তুমি কাৰোবাৰ ইণ্টাৰেকশ্যন কৰা জানো? নকৰা। তুমি তোমাৰ যিখিনি থটছ আছে, একশ্যন আছে, সেইখিনিৰ লগতে তুমি জড়িত হৈ থাকা। কিন্তু সেই ৰুমটোৰ পৰা ওলোৱাৰ পিছতে তুমি তোমাৰ মা দেউতাৰ লগত কথা পতা, ভাইটি ভণ্টি, নিজৰ চিবলিং কাজিনছৰ লগত কথা পতা, পেহা পেহী, খুৰা মামা মামী, ককা আইতা, তেওঁলোকৰ লগত কথা পতা। তো ঘৰখনো এখন ছ'চিয়েল ইনষ্টিটিউশ্যন হয়, য'ত তুমি মানুহৰ লগত কেনেকৈ কথা বাৰ্তা কৰিব লাগে, কেনেকৈ সম্বোধন কৰিব লাগে, সেইবোৰ তুমি শিকিবলৈ পোৱা। গতিকে আমাৰ ঘৰখন হৈছে ফাৰ্ষ্ট এণ্ড দ্য মষ্ট ইমিডিয়েট ছ'চিয়েল এনভাইৰনমেণ্ট টু হুইচ এ চাইল্ড ইজ এক্সপ'জড। সৰু ল'ৰা ছোৱালীবোৰে জন্মৰ পিছতে ঘৰখনতেই ছ'চিয়েল এনভাইৰনমেণ্টটো পায়, তাতেই প্ৰথমতে শিকে যে মানুহৰ লগত কেনেকৈ কথা পাতিব লাগে, কাৰ কেনেকৈ সম্বোধন কৰিব লাগে। সেই ছ'চাইটি এখনত জীয়াই থাকিবকৈ যিখিনি কমিউনিকেশ্যন স্কিল লাগে সেইখিনি ঘৰৰ পৰা ষ্টাৰ্ট কৰে, ঠিক আছে। তাৰপিছত তেওঁলোক স্কুলত যায়, স্কুলো এখন ছ'চিয়েল ইনষ্টিটিউশ্যন হয়। আমাৰ গাঁৱৰ নামঘৰ আছে, নামঘৰত যায়, বিভিন্ন ফেষ্টিভেলত যায়, সেইবোৰ এটা ছ'চিয়েল ইনষ্টিটিউশ্যন। তাৰোপৰি লাইব্ৰেৰীত যায়, সেইটোও ছ'চিয়েল ইনষ্টিটিউশ্যন। কলেজত যায়, ইউনিভাৰ্চিটিত যায়, সেইবোৰ ছ'চিয়েল ইনষ্টিটিউশ্যন। ডেন্স প্ৰগ্ৰেম, ডেন্স ক্লাছেছ, ছুইমিং ক্লাছেছ, আৰ্ট ক্লাছেছ, সেইবোৰ এটা ছ'চিয়েল ইনষ্টিটিউশ্যন, য'ত তোমাক শিকায় যে তুমি এখন ছ'চাইটিত তোমাৰ বিহেভিয়াৰ কেনেকুৱা হ'ব লাগে, তোমাৰ কেনেদৰে তুমি কথা পাতিবা, কাক কেনেকৈ সম্বোধন কৰিবা, তুমি ছ'চাইটিত তোমাৰ ৰোল কি হ'ব, সেই বিষয়ে তুমি তাত জানিব পাৰিবা। Characteristic of a family. Universality. Family is a universal social unit as it performs many indispensable functions for the individual and society. এটা ফেমিলি এটা ইউনিভাৰ্চেল ছ'চিয়েল ইউনিট বুলি কৈছে। ইউনিভাৰ্চেল মানে তুমি হয়তো যিখন স্কুলত গৈছা, সেইখন স্কুলত তুমি যাওঁতে যিটো এনভাইৰনমেণ্ট আছিলে সেইটো হয়তো চেঞ্জ হ'ব পাৰে, আজি সেই এনভাইৰনমেণ্টটো নাথাকিব পাৰে, বা স্কুলখনো বন্ধ হৈ যাব পাৰে, কিন্তু ঘৰখনটো তোমাৰ সদায় আছে। ঘৰখন মানে কি, যেতিয়ালৈকে তাত তোমাৰ এটা ফেমিলি আছে, মা দেউতা, প্ৰথমে মা দেউতাৰ লগত থাকিলা, ভাইটি ভণ্টি হ'ল, তাৰপিছত তোমালোক ডাঙৰ হ'লা, ডাঙৰ হোৱাৰ পিছত নিজে বিয়া পাতিলা, তাৰপিছত তোমালোকৰ নিজৰ সন্তান হ'ল। গতিকে এখন ঘৰত ফেমিলিটো ক্ৰমান্বয়ে আগবাঢ়ি গৈ থাকে। গতিকে সেইটো ইউনিভাৰ্চেল ছ'চিয়েল ইউনিট বুলি কোৱা হৈছে, ঠিক আছে। আৰু সেইটো চবেই এক্সপিৰিয়েঞ্চ কৰে। এতিয়া কিছুমানৰ অনাথ হৈ জন্ম হৈছিলে বা মা দেউতা কিবা কাৰণত ঢুকাই গ'ল, তেওঁলোকৰ কথাটো বেলেগ, কিন্তু ফেমিলিটো এটা ইউনিভাৰ্চেল ছ'চিয়েল ইউনিট হয়, আৰু সিয়ে এজন ইণ্ডিভিজুৱেলক এখন ছ'চাইটিত কেনেকৈ নিজকে এডপ্ট কৰিব লাগে সেইটো শিকায়। ছ'চিয়েলি চেংচনড ৰিলেশ্যনশ্বিপ। এটা ছ'চাইটিয়ে কোনবোৰ ৰিলেশ্যনশ্বিপ মানি চলে বা সন্মতি জনায়। এ ফেমিলি ইজ বৰ্ন বাই দি ৰিলেটিভলি ডিউৰেবল ছ'চিয়েলি চেংচন কম্পেনিয়নশ্বিপ অফ হাজবেণ্ড এ ৱাইফ হু প্ৰক্ৰিয়েট চিলড্ৰেন। এতিয়া হাজবেণ্ড আৰু ৱাইফ, এজন মেল আৰু এগৰাকী ফিমেল একেলগে থাকিবৰ কাৰণে কি কৰিব লাগিব, তেওঁলোকে লিগেলি পাৰ্মিশ্যন ল'ব লাগিবই, লিগেলি তেওঁলোকে ৰিকগনাইজ কৰিব লাগিব তেওঁলোকৰ ৰিলেশ্যনটো
লগতে ছ'চাইটিৰ ফালৰ পৰা ৰিকগনাইজ কৰিব লাগিব, তেতিয়াহে এখন ছ'চাইটিত এটা মেল আৰু এটা ফিমেল একেলগে থাকিব পাৰে আৰু তেওঁলোকে নিজৰ বংশ আগবঢ়াব পাৰে। তো ফেমিলিটো কি হৈছে এটা ছ'চিয়েলি চেংচন ৰিলেশ্যনশ্বিপ। ছ'চিয়েল নৰ্মছ, ছ'চিয়েল ৰুলছ এণ্ড ৰেগুলেশ্যনছ আৰ ফ'ল'ড ইন দ্য ফেমিলি। ফেমিলি ইণ্টাৰেকশ্যনছ এণ্ড ইণ্টাৰৰিলেশ্যনশ্বিপছ আৰ গভাৰ্ণ বাই ছ'চিয়েল এণ্ড লিগেল নৰ্মছ। এতিয়া ফেমিলিটো ছ'চাইটি এখনত যিটো ৰুলকেইটা আছে, প্ৰত্যেকখন ছ'চাইটিৰ কিছুমান ৰুল আছে, কিছুমান নিয়মাৱলী আছে, যিবোৰ মানি চলিব লাগিব। যেনে ছ'চাইটিখনত তুমি ডাঙৰ সন্মান কৰিব লাগিব, ডাঙৰ সম্বোধন কৰি প্ৰথমতে মাতিব লাগিব। যেতিয়া তেওঁলোক ঘৰত আহে তেওঁলোকক অতিথি আপ্যায়ন কৰিব লাগিব, তেওঁলোকক ভৰি সেৱা কৰিব লাগিব। গুৰুক দেখিলে, নিজৰ টিচাৰক দেখিলে সম্বোধন কৰিব লাগিব, তেওঁলোকক নমস্কাৰ জনাব লাগিব। এইবোৰ ছ'চাইটিৰ কিছুমান ৰুল আছে। নামঘৰত উৎসৱ পাৰ্বণত সকলোৱে একেলগে ভাগ ল'ব, নিজৰ কণ্ট্ৰিবিউশ্যন দিব, নামঘৰত যাব তেওঁলোকে, তেনেকুৱা ধৰণৰ কিছুমান। প্ৰত্যেকখন ছ'চাইটিৰ কিছুমান ৰুলছ আছে, ৰেগুলেশ্যনছ আছে। যেনেকৈ এতিয়া ৰাতি ছ'চাইটিৰ নিয়ম আছে যে ৰাতি শোৱাৰ সময়ত ৰাতি কোনো হুলস্থুল কৰিব নালাগে, যাতে মানুহে ৰাতি শান্তিয়ে শুৱক আৰু দিনত নিজৰ কাম কৰিবলৈ ওলাই যাওক। আৰু তেনেকুৱা ধৰণৰ ছ'চাইটিৰ ৰুল আছে, সেইবোৰ তুমি ফেমিলিটো সেই ৰুলবিলাক ফ'ল' কৰিব লাগিব। কোনোবা এটা ফেমিলিয়ে যেনে ছ'চাইটিৰ ৰুল ৰেগুলেশ্যনবোৰ ফ'ল' নকৰে, তেনেহ'লে ছ'চাইটিৰ ফালৰ পৰা তেওঁলোকক হয়তো পানিছমেণ্ট কৰিব পাৰে। কেতিয়াবা দেখা যায় কেতিয়াবা মাৰাত্মক ভুল কৰি দিয়ে, তেওঁলোকক সমাজৰ পৰা এঘৰীয়া কৰি দিয়ে, তেনেকুৱা ধৰণৰ কথা। বা সমাজৰ যিখিনি বয়োজ্যেষ্ঠ লোক আছে তেওঁলোকক বুজায় যে আমাৰ ছ'চাইটিৰ ৰুল কিছুমান আছে, গতিকে তোমালোকে এইখিনি মানি চলিব লাগিব। তেনেকৈ তুমি যেতিয়া এটা ছ'চাইটি এৰি পেলাই আন এটা ছ'চাইটি লৈ যোৱা, তাতো কিছুমান ৰুলছ এণ্ড ৰেগুলেশ্যন থাকিব, যিবোৰ আগৰ ছ'চাইটিতকৈ পৃথক হ'ব। আৰু সেই ছ'চাইটিৰ মাজত তুমি জীয়াই থাকিবৰ কাৰণে সেই ৰুলছ এণ্ড ৰেগুলেশ্যনবোৰ মানি চলিব লাগিব। ঠিক আছে। এটা ছ'চাইটি এখনৰ ওপৰত বহুত ডিপেণ্ড কৰে এটা ফেমিলিৰ ভিতৰত তাৰ ফেমিলিৰ যিবোৰ মানুহ আছে তাৰ ইণ্টাৰ ৰিলেশ্যনশ্বিপবোৰ কেনেকুৱা হয় আৰু তাৰ ইণ্টাৰেকশ্যনবোৰ কেনেকুৱা হয়, এই ছ'চাইটিখনৰ বহুত ডিপেণ্ড কৰে। ছ'চাইটিখন বহুত শান্তশিষ্ট ছ'চাইটি, তো ঘৰকেইখনৰ ফেমিলি মানুহৰ মাজতো বৰ হাই কাজিয়া নহয়, শান্তশিষ্ট হ'ব। কিন্তু ছ'চাইটিখন ছাপ'জ কেঅছ ছ'চাইটি, মাৰপিট এনিটাইম হৈ থাকে ছ'চাইটিখনত, কমিউনেল টেনশ্যন হৈ থাকে, তো ফেমিলিটো তেনেকুৱা ধৰণৰ টেনশ্যন দেখিবলৈ পোৱা যাব, হয় নহয়, হাই কাজিয়া দেখিবলৈ পোৱা যাব। তো ফেমিলিটো কেনেকুৱা হয় তাৰ ছ'চাইটিখনৰ ওপৰত বহুত ডিপেণ্ড কৰে। সেইকাৰণে মানুহবিলাকে পঢ়া শুনা কৰি অতি উন্নত মানৰ ছ'চাইটি এখনত যাবৰ কাৰণে ইচ্ছা প্ৰকাশ কৰে। ঠিক আছে। কমন হেবিটেশ্যন, একেলগে থকাটো। টু ছাৰ্ভাইভ এ ফেমিলি নিডছ এ হাউচ অৰ এ হাউচ হোল্ড। এটা ফেমিলি ছাৰ্ভাইভ কৰিবৰ কাৰণে এখন ঘৰ লাগিব। ঘৰটো কিয় লাগে? একেবাৰে কমন কথাটো হ'ল যে যদি ৰ'দে বৰষুণে বতাহে তাৰ পৰা ৰক্ষা কৰিবৰ কাৰণে তোমাক মূৰৰ ওপৰত এখন ছাদ লাগে। ঠিক আছে, মানে এখন ঘৰ লাগে তোমাক। গতিকে আৰু যেতিয়া তুমি সন্তান জন্ম হ'ব, সেই সন্তানটো এটা হাইজিন পৰিৱেশত, এটা ভাল পৰিৱেশত ডাঙৰ দীঘল হ'বৰ কাৰণে, হেল্থি এনভাইৰনমেণ্টত ডাঙৰ দীঘল হ'বৰ কাৰণে এখন ভাল ঘৰৰ প্ৰয়োজন। ঠিক আছে। দিছ বিকামছ নেচেচেৰী ফৰ চাইল্ড বিয়াৰিং এণ্ড চাইল্ড ৰিয়াৰিং, সেইটো কথা কৈছে। ইম'চনেল ছাপোৰ্ট, ফেমিলি প্ৰভাইডছ ষ্ট্ৰং ইম'চনেল ছাপোৰ্ট ৱেন ইণ্ডিভিজুৱেল এণ্ড মেম্বাৰ্ছ আৰ বাউণ্ড ইম'চনেলি। ফেমিলি এটাৰ মাজত যিবোৰ ইণ্ডিভিজুৱেল থাকে, সেই ফেমিলিটোৱে কি হয়, সেই ইণ্ডিভিজুৱেলজনৰ যেতিয়া বিভিন্ন প্ৰব্লেম আহে, বিভিন্ন সমস্যা আহে, ইছ্যুছ আছে, তেতিয়া ফেমিলিৰ আনবোৰ মেম্বাৰে কি কৰে, সেই ইণ্ডিভিজুৱেলজনক সহায় কৰে। গতিকে ফেমিলি থাকিলে সেইটো এটা লাভ, তুমি নিজকে অকলশৰীয়া ফিল নকৰা, যিকোনো বিপদে আপদে সুখে দুখে বাকীবোৰ মেম্বাৰে তোমাৰ লগত থাকিব। ঠিক আছে। They provide love, care and protection to each other and are ready to make sacrifices for the welfare of family member. ঠিক আছে। নিজৰ লাভ, কেয়াৰ, প্ৰটেকশ্যন প্ৰভাইড কৰিব, লগতে নিজৰ ফেমিলি মেম্বাৰৰ কাৰণে ইজনে সিজনৰ সুখৰ কাৰণে কি কৰিব পাৰে, ছেক্ৰিফাইচো কৰিব পাৰে, ত্যাগো কৰিব পাৰে। কিনশ্বিপ নমেনক্লেচাৰ, এভৰি ফেমিলি হেজ এ নেম এণ্ড ইটছ অ'ন নমেনক্লেচাৰ। প্ৰত্যেক ফেমিলিতে মেম্বাৰবিলাকৰ নিৰ্দিষ্ট নাম দিয়া থাকে, মাক দেউতাকৰ নাম থাকে, তেওঁলোকৰ সন্তানবিলাকৰ নামবোৰ দিয়া হয়। গতিকে প্ৰত্যেক ফেমিলিৰ মানুহবিলাকৰ মেম্বাৰবিলাকৰ এটা নাম দিয়া থাকে। ঠিক আছে। ৱেডাৰ ইট বি থ্ৰু দ্য মেল অৰ দ্য ফিমেল লিনিয়েজ ডেট ইট ইউজেছ টু এষ্টিমেট ডিচেণ্ট। যেতিয়া বিয়া পাতে তেতিয়া দেখা যায় যে বিয়া পতাৰ পিছত মহিলাগৰাকীয়ে নিজৰ স্বামীৰ, নিজৰ হাজবেণ্ডৰ উপাধিটো লৈ লয়। তেওঁলোকৰ যোনটো সন্তান হ'ব, সেই তেওঁলোকৰ যিজন মেল আছে, মেলজনৰ উপাধিটোৱে আগলৈ গৈ থাকিব। গতিকে তেওঁলোকৰ বংশটো আগুৱাই আগুৱাই গৈ থাকিব। গতিকে এইদৰে নমেনক্লেচাৰটো হৈ থাকে। এইবোৰ আমি নিজে এক্সপিৰিয়েঞ্চ কৰি অহা। আমাৰ সমাজত, আমি সকলোৱে সমাজত বাস কৰোঁ। আমাৰ সকলোৰে নিজৰ এটা ফেমিলি আছে, ঘৰ এখন আছে।
গতিকে আমি এইবোৰ সৰুৰ পৰাই দেখি অহা বস্তু, নিজে এক্সপিৰিয়েঞ্চ কৰি অহা বস্তু। খালি এইবোৰ কথা এক্সামত আমি কথাৰে প্ৰকাশ কৰিব লাগিব, ঠিক আছে। এতিয়া ফেমিলি এটা ফাংচননো কি তাৰ বিষয়ে অকণমান ক'ব দিছে। Procreation, the production and rearing of children is one of the most essential functions of the family. ফেমিলিৰ মেইন এচেঞ্চিয়েল ফাংচনটো কি বুলি কৈছে, যেতিয়া সন্তান জন্ম হ'ব সেই সন্তান জন্ম দিয়াটো আৰু তাৰ প্ৰতিপালন কৰাটো। Provides shelter, family provides comfort, protection, space and peace to its member. ফেমিলিয়ে কি প্ৰভাইড কৰে, তাৰ মেম্বাৰবিলাকক কমফৰ্ট দিয়ে, প্ৰটেকশ্যন দিয়ে, স্পেচ দিয়ে, পিচো দিয়ে। Socialization, the family is the first institution to provide socialization. তুমি এতিয়া ৰুমত অকলে সোমাইছা, ৰুমৰ পৰা ওলাই আহিলে খুৰা খুৰী, মা দেউতা, চিবলিং, কাজিনছ চবকে মাত বোল কৰিছা, গতিকে ছ'চিয়েলাইজ হৈছা তুমি। গতিকে ছ'চিয়েলাইজেশ্যন হ'বৰ কাৰণে প্ৰথমতে ইনষ্টিটিউশ্যনটো কি, ফেমিলি, নিজৰ ঘৰখন। ইকনমিক ফাংচনছ, ফেমিলি হেজ বিকাম এ কনজিউমিং ইউনিট অভাৰ প্ৰডিউচিং ইউনিট। মেম্বাৰ্ছ আৰ এংগেজ ইন আৰ্নিং ৱেজেছ টু এনশ্যোৰ ছ'চিঅ' ইকনমিক ৱেলবিং। এতিয়া ফেমিলি এটা যিখিনি সচৰাচৰ দেখা যায়, যিখিনি আগতে দেখা গৈছিলে, যিখিনি মতা মেল আছিলে, তেওঁলোকে বাহিৰলৈ ওলাই যায়, কাম বন কৰে, পইচা ঘটে, ইনকাম কৰে, তাৰপিছত আহোঁতে খোৱা বস্তুবোৰ লৈ আহে। ঠিক তেনেদৰে নিজৰ যিখিনি ফেমিলি মেম্বাৰ আছে, কাপোৰ পিন্ধা, খোৱা বোৱা, ঘৰ বনোৱা, যিখিনি নিড আছে ফেমিলিটোৰ, সেই নিডখিনি পূৰ কৰিবৰ কাৰণে চেষ্টা কৰে। কিন্তু আজিকালি দেখা গৈছে যে আজিকালি ওমেনবিলাকো পিছ পৰি থকা নাই। ওমেনবিলাকো আজিকালি ইকনমিক অপৰচুনিটি লাভ কৰিছে, পঢ়া শুনাৰ অপৰচুনিটি লাভ কৰিছে, সেইকাৰণে তেওঁলোকে বাহিৰলৈ ওলাই গৈছে, তেওঁলোকৰ ফেমিলি নিডবোৰ পূৰ কৰিবলৈ চেষ্টা কৰে, ঠিক আছে। Educational functions, the family provides the child with the basic training in social attitude and habits which are essential to participating in social life. Social life পাৰ্টিচিপেট কৰিবৰ কাৰণে, ছ'চিয়েল লাইফত তুমি আগবাঢ়িবৰ কাৰণে এতিয়া তুমি কেনেকুৱা ধৰণৰ ছ'চিয়েল এটিটিউড তোমাৰ থাকিব লাগে, কেনেকুৱা ধৰণৰ হেবিটবিলাক তোমাৰ থাকিব লাগে, সেইবোৰ ট্ৰেইনিং তোমাক ফেমিলিতে প্ৰভাইড কৰা হয়। ফেমিলিতে শিকাব যে তুমি বাহিৰলৈ ওলাই গৈ তোমালোকৰ ডাঙৰজনক তুমি কেনেকৈ সম্বোধন কৰিবা, কেনেকৈ সন্মান জনাবা, তোমালোকৰ সৰু তুমি কেনেকৈ সম্বোধন কৰিবা, তুমি কেনেকৈ তাক মৰম কৰিবা, তোমাৰ লগৰবোৰৰ লগত তুমি কেনেকুৱা ধৰণৰ বিহেভিয়াৰ শ্ব' কৰিবা, হয়নে নহয়, তোমাৰ এটিটিউডটো কেনেকুৱা হ'ব লাগে, সেইবোৰ তোমাৰ ফেমিলিতে শিকোৱা হয়। এইবোৰে গৈ পেলাই তোমাক এটা ছ'চিয়েল লাইফৰ, এখন ছ'চাইটিত এটা বেটাৰ লাইফ লৈ যাই থাকিবৰ কাৰণে হেল্প কৰে। Religious functions, the family is a center for religious training, providing spiritual needs and passing on religious inheritance to the next generation. ৰিলিজিয়াছ ফাংচনৰ কথা কৈছে। এতিয়া ফেমিলি, এতিয়া ঘৰখনত পূজা পাৰ্বণ, সকাম সভা এইবোৰ হৈ থাকে, গতিকে সেইবিলাকত নিজৰ যিটো কালচাৰটো আছে, নিজৰ যিখিনি কাষ্টমছ আছে, ট্ৰেডিশ্যনছ আছে, সেইবোৰৰ বিষয়ে শিকিবলৈ পোৱা যায়। এতিয়া আমি জন্ম হৈকে আমি নামঘৰলৈ গৈছোঁ, নামঘৰত কি কি হেৰি ট্ৰেডিশ্যনছ আছে, সেইবোৰ কি কি নিয়ম নীতি আছে, সেইবোৰ আমি গম পাইছোঁ যে নামঘৰলৈ আমি ধুতি পিন্ধি যাব লাগে, চেলেং লৈ যাব লাগে, তাত জিন্স পিন্ধি যাব নালাগে। তো এনেকুৱা ধৰণৰ ট্ৰেইনিংবিলাক আমাক সৰুতে আমি পাই আহিছোঁ। ঘৰত যেতিয়া সভা পাতে বা সকাম পাতে, তাত কেনেকুৱা ধৰণৰ আমি কাম কৰিব লাগে, তাৰ নিয়ম নীতিবোৰ কি কি, সেই ৰিলিজিয়াছ ট্ৰেইনিংবিলাক আমাক সৰুতে ফেমিলিতে আমি পোৱা দেখা যায়, ঠিক আছে। আৰু সেয়ে আমাক কি কয়, আমাৰ প্ৰত্যেক মানুহৰ এতিয়া নিড কিছুমান আছে, স্পিৰিচুৱেল নিড, ইণ্টেলেকচুৱেল নিড, ফিজিকেল নিড, তাৰপিছত সেই নিডবোৰ বা ইকনমিক নিড, সেই নিডবোৰ আমি পূৰ কৰিব লাগিব। আৰু সেই ফেমিলিতে আমাৰ কি কৰা হয়, আমাৰ স্পেচিয়েল নিডছবোৰ পূৰ কৰিবৰ কাৰণে ৰিলিজিয়াছ ট্ৰেইনিংটো দিয়া হয়, ঠিক আছে। আৰু সেইটো জেনেৰেশ্যন ৱাইজ জেনেৰেশ্যন আগবঢ়াই গৈ থকা হয়। এতিয়া জইণ্ট ফেমিলি কথা কৈছে। এতিয়া ফেমিলি বহুত প্ৰকাৰ আছে। আগতে জইণ্ট ফেমিলি আছিলে, বহুত কেইঘৰ ভাই ককাই, তিনিটা ভাই ককাই একেলগে ঘৰতে থাকে, চাৰিজনী ভনীয়েক ভাই ককাই একেলগে এটা ঘৰতে থাকে, একেটা ঘৰতে খোৱা বোৱা কৰে, তাৰপিছত তেওঁলোকৰ ফেমিলি তাতে থাকে। তো এটা জইণ্ট ফেমিলি ছিষ্টেম আছিলে। কিন্তু আজিকালি দেখা যায় যে যেতিয়া ইনকাম হয় ল'ৰা ছোৱালীহঁতৰ, তেওঁলোকে ঘৰৰ পৰা ওলাই আহে, বেলেগত মাটি কিনে, ঘৰ বনায়, তাত থাকে, কেতিয়াবা ফ্লেট লয়। তো সেইবিলাক নিউক্লিয়াৰ ফেমিলি বুলি কোৱা হয়। এতিয়া ফেমিলি ছিষ্টেম, এই জইণ্ট ফেমিলি ছিষ্টেমৰ ইণ্ডিয়াৰ ছিষ্টেমটো কেনেকুৱা হয় তাৰ বিষয়ে অকণমান কোৱা হৈছে। জইণ্ট ফেমিলি ছিষ্টেম ইন ইণ্ডিয়া কিছুমান ষ্ট্ৰেংথ আছে। ইকনমিক ছিকিউৰিটি, এতিয়া এটা ঘৰত যদি তিনিজন ভাই ককাই একেলগে থাকে, যদি এটা ককায়েকৰ বা ভায়েকৰ কিবা পইচা পাতিৰ ক্ষেত্ৰত, ফাইনেন্সৰ ক্ষেত্ৰত প্ৰব্লেম আহিছে, তেন্তে বাকী দুজনে হেল্প কৰিব পাৰে, গতিকে ইকনমিক ছিকিউৰিটি এটা আছে। ইম'চনেল ছাপৰ্ট, কাৰোবাৰ যেনে কিবা প্ৰব্লেম আহে, দুখ আহে জীৱনত, তেনেহ'লে ইজনে সিজনক ইম'চনেল ছাপৰ্ট দিব পাৰে। শ্বেয়াৰ্ড ৰেছপনচিবিলিটিছ, এতিয়া এখন ঘৰতে তিনিজন ভাই ককাই থাকে, গতিকে ঘৰটো বনোৱাৰ পৰা আৰম্ভ কৰি ঘৰটো চলোৱাৰ গোটেই ৰেছপনচিবিলিটি ইজনে সিজনে শ্বেয়াৰ কৰিব পাৰে, কেৱল এজনৰ ওপৰত ৰেছপনচিবিলিটি আহি নপৰে, ঠিক আছে। অপৰচুনিটিছ, প্ৰিজাৰ্ভেশ্যন অফ হেৰিটেজ, নিজৰ ঘৰখন তোমাৰ বংশ পৰিয়াল আগবাঢ়ি গৈ থাকিব, সেইটো প্ৰিজাৰ্ভেশ্যন হ'ব, ঠিক আছে। ঘৰত যদি কিবা
অমূল্য সম্পদ আছে, তেনে ঘৰখনৰ মানুহবোৰে সেইটো প্ৰিজাৰ্ভেশ্যন কৰি ৰাখিব। কেয়াৰ গিভিং ফৰ এল্ডাৰলি, যিখিনি হেৰি আছে পেৰেণ্টছৰ কেয়াৰ লোৱা হ'ব তাত। 3জন ভাই ককাই আছে, এজন হয়তো সন্তানে যেতিয়া মা দেউতাকৰ লগত থাকে, মা দেউতাকৰ সেৱা কৰিব হ'লে তেওঁ তাত সময়ৰ অভাৱ হ'ব পাৰে, কিন্তু 2-3জন যদি ভাই ককাই একেলগে থাকে তেন্তে এজনে নাছিলোঁ আনজনে সময় পাই যায় যে নিজৰ পেৰেণ্টছৰ কেয়াৰ গিভিং দিব পাৰে। কালচাৰেল কণ্টিনিউটি, ঠিক আছে, নিজৰ যিটো ফেমিলি কালচাৰ আছে, নিজৰ যিটো ধৰ্ম আছে সেইটো পালন কৰিব পাৰে। নিজৰ যিখিনি সাজ পোছাক আছে, নিজৰ যিখিনি হেৰি আছে, খোৱা বোৱা আছে, নিজৰ কালচাৰটো ধৰি ৰাখিব পাৰে এজ এ ফেমিলি হিচাপে। উইকনেছ কিছুমান আছে, অভাৰ ডিপেণ্ডেঞ্চ। এতিয়া অভাৰ ডিপেণ্ডেঞ্চ মানে এতিয়া ছাপ'জ 3জন ভাগ হোৱাকৈ এজনে চাকৰি কৰে, বাকী 2জনে চাকৰি নকৰে, তো সেই চাকৰি কৰাজনৰ ওপৰত বাকী 2জন ডিপেণ্ডেণ্ট হৈ গ'ল, তো সেইজনৰ অভাৰ বাৰ্ডেন এটা হৈ গ'ল যে সি চাকৰি কৰি বাকী 2জনকো খুৱাব লাগিব। মেল ডমিনেঞ্চ। এতিয়া একেলগে থাকিলে তাত কি হয়, যিজন ডাঙৰ ল'ৰা হয় তেখেতৰ ডমিনেঞ্চটো বেছি হয়, বা যিজন যাৰ পইচা পাতি বেছি হয়, যিজন বেছিকৈ ইনকাম কৰিলে, বেছি সম্পত্তি হৈ গ'ল, তেখেতৰ ডমিনেঞ্চটো বেছি হ'ব পাৰে জইণ্ট ফেমিলিত, বা এইকেইজন তাৰ তলত থাকিবলগীয়া হ'ব পাৰে, এনেকুৱা ধৰণৰ হ'ব পাৰে। তো বেয়া পোৱা অকণমান হিংসা মনোভাৱ আহিব পাৰে। ইণ্টাৰনেল ডিছপিউটছ, সেইটোৱে হয়তো মা দেউতাকৰ প্ৰত্যেক সম্পত্তি লৈ পেলাই ভাই ককাইৰ মাজতে কাজিয়া লাগিব পাৰে, এনেকুৱা ইণ্টাৰনেল ডিছপিউটো দেখিবলৈ পোৱা যায়। থ্ৰেটছ, কি থ্ৰেট হ'ব পাৰে জইণ্ট ফেমিলিৰ পৰা। ৰাইজিং ইণ্ডিভিজুৱেলিজম, এতিয়া মানুহে ইণ্ডিভিজুৱেলিজম, নিজক বেছি গুৰুত্ব দিয়া হৈছে, ফেমিলিক গুৰুত্ব দিয়া হ'ল আমি, যে মোৰ ঘৰটো এনেকুৱা হ'ব, মোৰ বাথৰুমৰ ষ্টাইলটো এনেকুৱা হ'ব, মোৰ ঘৰত এনেকুৱা ধৰণৰ, মোৰ এইটো ৰুমহে লাগিব, মোৰ ৰুমৰ ষ্টাইল এনেকুৱা হ'ব। কিন্তু তুমি যেতিয়া জইণ্ট ফেমিলি হিচাপে থাকিবা, তুমি হয়তো নিজৰ মন পচন্দৰ ৰুমটো নাপাবও পাৰা, ঠিক আছে, নিজৰ মন পচন্দৰ হিচাপে বস্তুবোৰ সজাই ল'বৰ কাৰণে সুবিধা নাপাব পাৰা, নিজৰ মন পচন্দৰ ঘৰটো বনাব নোৱাৰিব পাৰা, ঠিক আছে, নিজৰ মন পচন্দৰ কামবোৰ কৰিব নোৱাৰিব পাৰা। তো আজিকালি এতিয়া ইণ্ডিভিজুৱেলিজম বেছি হৈ গৈছে, নিজৰ ওপৰত গুৰুত্ব বেছিকৈ দিছে, গতিকে ছেক্ৰিফাইচ বা কম্প্ৰমাইজ কৰাৰ কথাই নাহে, গতিকে জইণ্ট ফেমিলিত সেইটো এটা প্ৰব্লেম। স্পেচ কনষ্ট্ৰেইনছ, এতিয়া এটা ঘৰতে যেনি 3টা ভাই ককাই একেলগে থাকে, তেনে ঘৰটো আৰু বেছি বনাব লাগিব। ছাপ'জ ঘৰ বনোৱা নাই, তো থেপাথেপিকৈ থাকিব লাগিব, হয়নে নহয়, গতিকে এতিয়া জেগা কমি যাব, তো আহি পেলাই তেওঁলোকে জেগাৰ কাৰণে আকৌ কাজিয়া লাগিব। প্ৰিফাৰেঞ্চ ফৰ নিউক্লিয়াৰ ফেমিলি, সেইকাৰণে তেওঁলোকে কি কৰে, সেই জইণ্ট ফেমিলিৰ পৰা নিজস্বতা বজাই ৰাখিবৰ কাৰণে, নিজৰ সা সুবিধাৰ কাৰণে তাৰপৰা ওলাই আহে আৰু নিজে ঘৰ পাতি বাস কৰে। মেৰিটছ কিছুমানো কৰি দিছে, এনচুৱেজ ইকনমিক প্ৰগ্ৰেছ, সেইটোৱে আৰু জইণ্ট ফেমিলিয়ে কি কৰিব পাৰে, যিখিনি ফুড ক্লথিং চেল্টাৰ লাগে সেইখিনি বেছিক নিডটো পূৰ কৰিব পাৰে। এডভান্টেজ অফ ডিভিজন অফ লেবাৰ, গতিকে যিখিনি ঘৰৰ কাম আছে এজন মানুহৰ ওপৰতে আহি নপৰে, বাকীখিনি মেম্বাৰেও সেই কামটো কৰিব পাৰে। ছ'চিয়েল ইঞ্চুৰেঞ্চ, দ্য জইণ্ট ফেমিলি এক্টছ এজ এ ছ'চিয়েল ইঞ্চুৰেঞ্চ ফৰ দ্য অল্ড, চিক এণ্ড ইনকেপেবল। জইণ্ট ফেমিলিত যদি তোমাৰ বুঢ়া মানে যেতিয়া পেৰেণ্টছবোৰ বয়সীয়াল হৈ যায়, তো তেওঁলোকৰ কেয়াৰ লোৱা দেখা যায়। হেল্প ছ'চিয়েল কণ্ট্ৰল, প্ৰমোট চাইক'লজিকেল ছিকিউৰিটি। ডিমেৰিটছ কিছুমান আছে, ৰিটাৰ্ডছ দ্য ডেভেলপমেণ্ট অফ পাৰ্চনেলিটি, দ্য এল্ডাৰ্ছ টেক আপ দ্য মষ্ট অফ দি ৰেছপনচিবিলিটিছ। ঘৰৰ ডাঙৰ ল'ৰাটো সকলো ৰেছপনচিবিলিটি লৈ লয় আৰু সৰুবিলাকে কি হয়, অভাৰ প্ৰটেক্টেড হৈ যায়, গতিকে তেওঁলোকে কি হয়, নিজৰ পাৰ্চনেল গ্ৰ'থৰ কাৰণে তেওঁলোকে অপৰচুনিটিয়ে নাপায়, ঠিক আছে, কাৰণ তেওঁলোকৰ ৰেছপনচিবিলিটি নাই, যদি ৰেছপনচিবিলিটি আহি নপৰে তেওঁ মেচিউৰ কেনেকৈ হ'ব মানুহটো, কিন্তু অভাৰ ডিপেণ্ডেণ্টে হৈ থাকিব সদায়। প্ৰমোটছ আইডেলনেছ, জইণ্ট ফেমিলি ইজ ছেইড টু বি দ্য হোম অফ আইডেলাৰ্ছ, সেইটোৱে। Since all the members of the family are assured of the basic necessities of life, no one takes much interest in productive activities. সকলোৱে আমি খাই জীয়াই আছোঁ, এই কাম কৰি আছে, আমাক খুৱাই আছে, আমিনো কিয় আকৌ বেলেগ এক্টিভিটি কাম কৰিবলৈ যাওঁ, এনেকুৱা নিচিনা। Undermines the status of women. In patriarchal joint families, women have only secondary roles and are not given sufficient freedom to express, to develop their personality. 3জন ভাই ককাই একেলগে থাকিলে তেওঁলোকৰ ৱাইফো আছে, কিন্তু যিজনে ইনকাম কৰে তেওঁলোকে কি কয়, ডমিনেঞ্চ কৰি ৰাখিব, তেওঁলোকৰ একেলগে থাকিলে তেতিয়া পেট্ৰিয়াৰ্কেল জইণ্ট ফেমিলি হৈ যাব, তাত মতাকেইজনৰ ৰুতবা বেছি চলিব, ওমেন কিখিনিয়ে খালি ঘৰৰ কামখিনি কৰোঁতে তেনেকৈ গুচি যাব, তেওঁলোকে কোনো ৰেছপনচিবিলিটি ল'বই নাপায়, কোনো অপৰচুনিটি নাপাবই যাতে নিজকে এক্সপ্ৰেছ কৰিব পাৰে আৰু তেওঁলোকৰ পাৰ্চনেলিটি ডেভেলপ হয়, তেওঁলোকে খালি ঘৰৰ কাম কৰা বোৱাৰী হিচাপে থাকি যাব। আৰু একচুৱেলি ৰেছপনচিবিলিটি যেতিয়া চাহে তেতিয়াই মানুহ এজনৰ গ্ৰ'থ হোৱা ষ্টাৰ্ট হয়, ৰেছপনচিবিলিটি আহিলে গ্ৰ'থ হ'ব, অপৰচুনিটি পাব নিজকে এক্সপ্ৰেছ কৰিব পাৰে।
তেতিয়াই দেখাব এজন মানুহৰ ৰেছপনচিবিলিটি আহিলেহে এজন মানুহৰ কেৰেক্টাৰটো গম পোৱা যায় সি কেনেকুৱা ধৰণৰ কেৰেক্টাৰ মানুহ সি ৰেছপনচিবিলিটি পলায় নে ৰেছপনচিবিলিটি আঁকোৱাই ল'ব এতিয়া ইয়াত বহুত ইম্পৰ্টেণ্ট টপিকটো কৈছে ইম্পেক্ট অফ ৱৰ্ক ফ্ৰম হোম অন ফেমিলি ৰিলেশ্যনশ্বিপ এইটো বেছি 2022 চনত সুধিছিলে আমাৰ যেতিয়া ক'ভিডৰ টাইমত আহি গৈছিলে ক'ভিডৰ টাইমত কি হৈছিলে গোটেই ইণ্ডিয়াত লকডাউন লাগি গৈছিলে তেতিয়া ৱৰ্ক ফ্ৰম হোম কালচাৰটো আমাৰ ইণ্ডিয়াত দেখিবলৈ পোৱা গৈছিলে সেই ৱৰ্ক ফ্ৰম হোমৰ কালচাৰটো যে আছে সেইটো ফেমিলি ৰিলেশ্যনশ্বিপৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰভাৱ পেলাইছে ৱৰ্ক ফ্ৰম হোম বিকেম ৱাইড স্প্ৰেড ডুৰিং দ্য COVID-19 পেণ্ডেমিক চেঞ্জিং হাউ ফেমিলিজ ইণ্টাৰেক্ট ডেইলি ৱৰ্ক ফ্ৰম হোম ইনক্ৰিজেছ ফেমিলি টাইম যেতিয়া তুমি ঘৰতে থাকি কামবোৰ কৰিবা নিজৰ কামখিনি কৰিলা কৰাৰ পাছত তোমাৰ ফেমিলিক টাইম দিব পাৰিছা নহ'লে অফিচৰ পৰা অহা যোৱা কৰা তোমাৰ ভাগৰ লাগিলে শুই থাকিলা ফেমিলিক টাইম দিব পৰা নাই এনি টাইম অফিচৰ কামত বিজি হৈ আছা তুমি এতিয়া ঘৰতে বহি কাম কৰি আছা গতিকে ফেমিলিক টাইম দিব পাৰিছা ইনহেঞ্চিং ইম'চনেল বণ্ডিং এণ্ড ছাপৰ্ট আগতে দেউতাকৰ কামটো কি নিজৰ ল'ৰা ছোৱালীক নিব লাগে স্কুলত বা কেতিয়াবা স্কুলত নিবৰ কাৰণে সময় নাপায় মাকে অনা নিয়া কৰে মাকৰ লগত ল'ৰা ছোৱালীৰ মানে বণ্ডিংটো ভাল হয় কিন্তু দেউতাকৰ লগত ডিষ্টেঞ্চ অহা দেখা যায় কিন্তু যিহেতু এতিয়া ৱৰ্ক ফ্ৰম হোম কালচাৰটো আহি গ'ল তুমি নিজৰ মাক দেউতাকৰ লগত সন্তানৰ ইম'চনেল বণ্ডিংটো বেছি দেখিবলৈ পোৱা যায় পেৰেণ্টছ কেন পাৰ্টিচিপেট মোৰ ইন চিলড্ৰেনছ এডুকেশ্যন এণ্ড হাউচ হোল্ড টাস্ক ইম্প্ৰুভিং ৱৰ্ক লাইফ বেলেঞ্চ পেৰেণ্টছে এতিয়া কি কৰিব চিলড্ৰেনৰ এডুকেশ্যনত ঘৰতে যদি থাকি কাম কৰে তেনেহ'লে নিজৰ ল'ৰা ছোৱালীকো পঢ়াবৰ কাৰণে অকণমান সুবিধা পাব ঠিক আছে আৰু ঘৰতে থাকি যদি কাম কৰে মেলজনে নিজৰ ৱাইফকো হাউচ হোল্ড কামবোৰত অকণ সহায় কৰিবলৈ সুবিধা পাব ঠিক আছে গতিকে ৱৰ্ক লাইফ বেলেঞ্চটো ধুনীয়াকৈ ইম্প্ৰুভ হ'ব ব্লাৰিং অফ ৱৰ্ক এণ্ড পাৰ্চনেল লাইফ বাউণ্ডেৰিজ কেন কজ কনফ্লিক্টছ এণ্ড ষ্ট্ৰেছ যেতিয়া ৱৰ্ক আৰু কাম আৰু পাৰ্চনেল লাইফৰ বাউণ্ডেৰিজটো নাইকিয়া হৈ যায় তেতিয়া কনফ্লিক্ট আৰু ষ্ট্ৰেছ হ'ব মানুহজন আহিছে ৰাতিটো শুইছে ৰাতিপুৱা গৈছে দিনটো কামত আছে ঘৰলৈ আহিছে ঘৰত আহিও কেৱল কামৰ কথা তো নিজৰ প্ৰাইভেট লাইফ বুলিবলৈ একোৱে নাই তেখেতৰ পাৰ্চনেল লাইফটোৱে কি হৈ গৈছে প্ৰাইভেট লাইফ হৈ গৈছে তেখেতৰ প্ৰফেশ্যনেল লাইফটোৱে তেখেতৰ পাৰ্চনেল লাইফ হৈ গৈছে গতিকে আমি পাৰ্চনেল লাইফ আৰু প্ৰফেশ্যনেল লাইফ তাৰ মাজত এটা ডিষ্টিংশ্যন ৰাখিব লাগিব তাৰ কাৰণে আমি ইথিক্সত আমাৰ টপিকে এটা আছে প্ৰফেশ্যনেল ইথিক্স এণ্ড পাৰ্চনেল ইথিক্স আমাৰ পাৰ্চনেল লাইফ আৰু প্ৰফেশ্যনেল লাইফ আমি পৃথক কৰি ৰাখিব লাগিব প্ৰফেশ্যনেল লাইফৰ সমস্যাবোৰ পাৰ্চনেল আহিব নোৱাৰিব আৰু পাৰ্চনেল লাইফৰ সমস্যাবোৰে তাত প্ৰভাৱ পেলাব নোৱাৰিব আমাৰ প্ৰডাক্টিভিটিত প্ৰভাৱ পেলাব নোৱাৰিব দুয়োটাৰ মাজত এটা ছেপাৰেট বাউণ্ডেৰী ৰাখিব লাগিব ঠিক আছে এক্সাম্পল হ'ল কাপলছ আৰ্গুইং অভাৰ ৱৰ্ক স্পেচ চিলড্ৰেন ফিলিং নেগলেক্টেড ডেছপাইট পেৰেণ্টছ বিং হোম এতিয়া ঘৰতে যেতিয়া বহি পেলাই কাম কৰে তেতিয়া হাজবেণ্ডজনকো এটা ৰুম লাগিব য'ত সি তাৰ কামৰ কামবোৰ কৰিব পাৰে অফিচৰ কামবোৰ কৰিব পাৰে অফিচৰ মিটিংবোৰ এটেণ্ড কৰিব পাৰে ঠিক আছে আকৌ ৱাইফজনীকো এটা তেনেকৈ এক্সট্ৰাকৈ ৰুম লাগিব তাৰ মাজত যদি সৰু ল'ৰা ছোৱালী আছে তেন্তে সৰু ল'ৰা ছোৱালীৰ মাজতে আকৌ কেয়াৰ প্ৰয়োজন হয় তেওঁলোকৰ ওচৰলৈ যাব লাগিব বা সৰু ল'ৰা ছোৱালী আহি পেলাই যদি উৎপাত কৰে তেন্তে তেওঁলোকৰ কামৰ মাজত ব্যাঘাত জন্মিব তো তেনেকুৱা ধৰণৰ কথা তো তাকে লৈ পেলাই কাপোৰবোৰৰ মাজত আৰ্গুই হোৱাও দেখা গৈছে ইম্পেক্ট ডিপেণ্ডছ অন মেনেজিং টাইম স্পেচ কমিউনিকেশ্যন ইফেক্টিভলি তো এই ৱৰ্ক ফ্ৰম হোমৰ ইম্পেক্টটো কিহৰ ওপৰত ডিপেণ্ড কৰে তুমি টাইম স্পেচ আৰু কমিউনিকেশ্যন কেনেকৈ মেনেজ কৰিছা তুমি এতিয়া ৱৰ্ক ফ্ৰম হোম কৰিছা যিখিনি সময়ত তুমি ফ্ৰী টাইম পাইছা তাত তুমি ঘৰৰ কামখিনি ৰাতিপুৱা সোনকালে উঠি অফিচৰ কামখিনি কৰি ল'লা তাৰপিছত তুমি ঘৰৰ কামখিনিত নিজৰ ৱাইফক হেল্প কৰি দিলা নিজৰ ল'ৰা ছোৱালীকক অকণমান পঢ়াই দিলা তেওঁলোকৰ লগত সময় কটালা তেতিয়া তোমাৰ ৱৰ্ক লাইফৰ মাজত বেলেঞ্চটো আহিব গতিকে তুমি টাইম স্পেচ কমিউনিকেশ্যন কেনেকৈ তুমি মেনেজ কৰিবা তাৰ ওপৰত ডিপেণ্ড কৰিব ক্লিয়াৰ বাউণ্ডেৰিজ এণ্ড মিউচুৱেল ৰেচপেক্ট হেল্প ষ্ট্ৰেংথেন ৰিলেশ্যনশ্বিপ যেতিয়া হাজবেণ্ড আৰু ৱাইফে একেলগে কাম কৰি আছে এটা ঘৰতে ৱৰ্ক ফ্ৰম হোম কৰি আছে তেতিয়া কি কৰিব লাগিব নিজৰ ক্লিয়াৰ বাউণ্ডেৰী এটা ৰাখিব লাগিব যে এই সময়ৰ পৰা এই সময়লৈ আমাৰ নিজৰ ৱৰ্কিং টাইম অফিচ টাইম তাৰ মাজত আমি ইজনে সিজন ডিষ্টাৰ্ব নিদিওঁ ঠিক আছে ইজনে সিজনক অকণ মিউচুৱেল ৰেচপেক্ট থাকিব লাগিব এতিয়া ৱাইফে কাম কৰি আছে গতিকে মই ঘৰৰ এইখিনি কাম কৰি দিওঁ বা এতিয়া হাজবেণ্ডে এইখিনি কাম কৰি আছে মই ঘৰৰ এইখিনি কাম কৰি দিওঁ বা ল'ৰাটোকে পঢ়াই দিওঁ ছোৱালীটোকে পঢ়াই দিওঁ অকণ টাইম দিওঁ তেনেকৈ ইটো সিটোৰ প্ৰতি অকণ মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং আৰু ৰেচপেক্ট থাকিব লাগিব পোৰ মেনেজমেণ্ট কেন ইনক্ৰিজ ফেমিলি কনফ্লিক্টছ ডিউৰিং ৱৰ্ক ফ্ৰম হোম যদি তুমি মেনেজমেণ্ট ভালকৈ কৰিব নোৱাৰা তেনেহ'লে ঘৰখনৰ উৎপাত হৈ যাব অফিচৰ কাম কৰি আছা ল'ৰা ছোৱালী আহিছে উৎপাত কৰিছে তুমি অফিচৰ কাম কৰিব পৰা নাই ল'ৰা ছোৱালীক গালি দিবা তাৰপিছত তুমি নিজৰ ৱাইফক গালি দিবা ৱাইফক চেম কৰিব পাৰে হাজবেণ্ডক গালি দিব পাৰে যে তই কি হ'ল মোৰ অফিচৰ টাইমটোত ল'ৰা ছোৱালীকেইটা চম্ভালি ৰাখিব পৰা নাই ভালকৈ খোৱাব পৰা নাই এইদৰে তুমি যদি ভালকৈ মেনেজমেণ্ট কৰিব নোৱাৰা তেন্তে ৱৰ্ক ফ্ৰম হোমটো বন্ধ নহৈ পেলাই বেন হৈ যাব মানে
ফলপ্ৰসূ বৰ্তা নহ'ব, অভিশাপহে হৈ যাব, ফেমিলিত কেঅছ আহি যাব। Then or both. Structural and functional changes in the Indian family. Indian family এটা চেঞ্জেছ বোৰ হৈছে, আগৰ জইণ্ট ফেমিলি আছিলে, এতিয়া নিউক্লিয়াৰ ফেমিলি হৈ গ'ল। The traditional large size joint family, which was also a socio-economic unit, has been replaced by small size nuclear families. This trend has been strengthened by urbanization and industrialization. এতিয়া আৰ্বানাইজ হৈ গৈছে এৰিয়াবোৰ, অতি সোনকালে আৰ্বানাইজ হৈ গৈছে, ইণ্ডাষ্ট্ৰি বহুত বেছিকৈ ইনষ্টল হ'বলৈ ধৰিছে, ঠিক আছে, ষ্টাৰ্ট হ'বলৈ ধৰিছে। গতিকে কি হৈছে, মানুহবোৰে সেই আৰ্বানাইজ এৰিয়াবোৰত নিজৰ জব অপৰচুনিটি বিচাৰি গৈছে, ইণ্ডাষ্ট্ৰিবোৰত জব অপৰচুনিটি বিচাৰি গৈছে, তেওঁলোকে নিজৰ ঘৰৰ পৰা ওলাই গৈছে, পঢ়িবৰ কাৰণে হওক বা জব কৰিবৰ কাৰণে হওক। তো তাতে পঢ়া শুনাৰ ক্ষেত্ৰত ওলাই আহিলে, ওলাই অহাৰ পিছত ছাপ'জ মৰিগাঁৱত ঘৰ, গুৱাহাটীলৈ গুচি আহিলে পঢ়িবৰ কাৰণে, তাতে গুৱাহাটীতে চাকৰি পালে, গুৱাহাটীতে থাকিবলৈ ল'লে, গতিকে তেওঁলোকৰ জইণ্ট ফেমিলিটো ভাঙি গ'ল, নিউক্লিয়াৰ ফেমিলিও পৰিণত হৈ গ'ল। তেনেকুৱা ধৰণৰ এক্সাম্পল আছে। New local residence is becoming increasingly popular due to industrialization and urbanization. সেইটোৱে ক'লোঁ, এতিয়া নিউ লোকেল ৰেচিডেঞ্চটো পপুলাৰ হৈ গৈছে, মানে য'ত জব কৰে তাতে হয়তো ভাড়া ৰুম লৈ পেলাই থাকে, নিজৰ ঘৰ বনাই থাকে, নিউ লোকেল ৰেচিডেঞ্চ, সেইটো লোকেল ৰেচিডেঞ্চ হৈ গৈছে। এলাং য়ং মেৰিড কাপলছ টু লিভ ইন দেয়াৰ ৱৰ্ক প্লেচ, ঠিক আছে, মানে যদি কোৱাৰ্টাৰ এটা দিছে, নিজৰ SBI কোৱাৰ্টাৰ দিছে বা ৰেলৱে কোৱাৰ্টাৰ দিছে, তুমি তাতে থাকিবলৈ থৈছা, নিউক্লিয়াৰ ফেমিলি হৈ গৈছে, নিউ লোকেল ৰেচিডেঞ্চ হৈ গৈছে। লেজিছলেটিভ মেজাৰ্ছ আছে চাইল্ড মেৰিজ ৰেষ্ট্ৰেইণ্ট এক্ট। চাইল্ড মেৰিজ এক্টখন কেতিয়া আহিছিলে? 2006 চনতে আহিছিলে এখন। 2005 চনৰ আছিল ডমেষ্টিক ভাইলেঞ্চ এক্ট, 2006 চনৰ চাইল্ড মেৰিজ এক্ট 2006। তাৰ মতে আমাক কৈছিলে যে ল'ৰাৰ বিয়া পাতিবৰ কাৰণে মিনিমাম এজ 21 আৰু ছোৱালী বিয়া পাতিবৰ কাৰণে মিনিমাম এজ 18, ভেৰি ইম্পৰ্টেণ্ট। হিন্দু মেৰিজ এক্ট আমি এখন পঢ়িছোঁ, 1955 আহিছিলে। স্পেচিয়েল মেৰিজ এক্ট যি আমাক এলাউ কৰিছিলে ইণ্টাৰ কাষ্ট মেৰিজ আৰু ইণ্টাৰ ৰিলিজিয়াছ মেৰিজ, 1954 আহিছিলে। তাৰপিছত হিন্দু ছাকচেছন এক্ট, য'ত আমাৰ সম্পত্তিবোৰ, প্ৰত্যেক সম্পত্তিবোৰ ল'ৰা আৰু ছোৱালীৰ মাজত সমানে ভাগ কৰা হ'ব, সেইটো হিন্দু ছাকচেছন এক্ট 1956 হৈছিলে, বহুত ইম্পৰ্টেণ্ট হয়। ইনহেৰিটেঞ্চৰ কথা কৈছিলে। আগতে কি হৈছিলে, যেতিয়া ঘৰত ল'ৰা আৰু ছোৱালী দুটা থাকে, তো ছোৱালীজনী যৌতুক দি পেলাই বহুতখিনি পইচা পাতি যৌতুক দি বিয়া পাতি পঠিয়াই দিয়ে, তাই কোনো ধৰণৰ সম্পত্তিৰ ভাগ নাছিল প্ৰত্যেক সম্পত্তিৰ ওপৰত। কিন্তু এতিয়া ল'ৰা আৰু ছোৱালীৰ মাজত প্ৰত্যেক সম্পত্তি সমানে ভাগ হ'ব। উইডো ৰিমেৰিজ এক্টখন অহাত সম্পূৰ্ণ বুলি ক'ব নোৱাৰি, কিন্তু তাৰ আঁৰত থকা মেইন মানুহজন আছিলে ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ। ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰে বহুত এডভকেট কৰিছিলে উইডো ৰিমেৰিজৰ ওপৰত। তেখেতে নিজৰ জীয়ককে যেতিয়া বিধৱা হৈছিলে, তাই আকৌ পুনৰ বিবাহ কৰাই দিছিলে। উইডো ৰিমেৰিজ এক্টখন আছিলে 1856, ভেৰি ইম্পৰ্টেণ্ট এক্ট। হিন্দু মেৰিজ এক্ট, তাৰপিছত পঢ়িলোঁ ছাকচেছন এক্ট। এইবিলাকে কি হয়, ফেমিলি ৰিলেশ্যনশ্বিপত কম্পেক্ট পেলায়, মানে ৰিলেশ্যনশ্বিপৰ ওপৰত ইম্পেক্ট পেলায়। ফাইনেন্সিয়েল ইণ্ডিপেণ্ডেঞ্চ অফ ওমেনৰ ফাইনেন্সিয়েল ইণ্ডিপেণ্ডেঞ্চ। ওমেন আৰ নাও ৱৰ্কিং এলংচাইড মেন শ্বল্ডাৰ টু শ্বল্ডাৰ ইন ভেৰাইটি অফ ৰোলছ। সেয়া আগতে এটা ফেমিলিত কেৱল মেলবিলাকে কি কৰিছিলে, বাহিৰলৈ ওলাই গৈছিলে, পঢ়িবৰ কাৰণে হওক বা জব কৰিবৰ কাৰণে ঘৰখন চলাইছিলে। কিন্তু আজিকালি ওমেনবিলাকেও এডুকেশ্যন অপৰচুনিটি পাইছে, ইকনমিক অপৰচুনিটি পাইছে, তেওঁলোকে ঘৰৰ পৰা ওলাই গৈছে আৰু মতাৰ লগত কান্ধে কান্ধ মিলাই পেলাই ঘৰখন চলাই আছে। ফাইনেন্সিয়েল ইণ্ডিপেণ্ডেঞ্চ তেখেতে লাভ কৰিছে। ইনফ্লুৱেঞ্চ অফ ৱেষ্টাৰ্ণ ভেলুজ যিবোৰ আছে, ৱেষ্টাৰ্ণ চায়েন্সে, মডাৰ্ণ চায়েন্স, ৰেচনেলিজম, ইণ্ডিভিজুৱেলিজম, ইকুৱেলিটি, ফ্ৰী লাইফ, ডেম'ক্ৰেচি এণ্ড ফ্ৰীডম অফ ওমেন হেভ চেঞ্জ দ্য ইণ্ডিয়ান ফেমিলি চিষ্টেম। আগতে ইণ্ডিয়ান ফেমিলি চিষ্টেমত সচৰাচৰ মহিলাবিলাক ঘৰৰ ভিতৰতে থকা দেখা যায়, ঘৰৰ কামবোৰতে থকা দেখা যায়, কিন্তু এতিয়া তেওঁলোকে ৱেষ্টাৰ্ণ যিবোৰ ভেলুজ আছে সেইবোৰৰ দ্বাৰা প্ৰভাৱিত হৈছে আৰু তেখেতে দেখিছে যে ওমেনবিলাকৰ সিমানখিনি অপৰচুনিটি পাব লাগে, ইমানখিনি ফ্ৰীডম পাব লাগে, তেখেতে যাতে জব অপৰচুনিটি পায়, এডুকেশ্যন অপৰচুনিটি পায় আৰু নিজকে এক্সপ্ৰেছ কৰিব পাৰে, সেইটোৱে আৰু। এইবিলাক চব ইণ্ডিভিজুৱেলিজমৰ এক্সাম্পল। নিজকে কেনেকৈ গ্ৰ' কৰে, নিজক কেনেকৈ এক্সপ্ৰেছ কৰে, মই ফ্ৰীডম পাইছোঁ নে নাই, মই অপৰচুনিটি পাইছোঁ নে নাই, মই নিজকে কেনেকৈ এক্সপ্ৰেছ কৰিব পাৰিছোঁ। তুমি যদি ওমেনক যদি তুমি ফ্ৰীডমেই নিদিয়া, তাক যদি পঢ়িবৰ কাৰণে অপৰচুনিটি নিদিয়া, জব কৰিবৰ কাৰণে অপৰচুনিটি নিদিয়া, তেনেহ'লে তাইৰ ভেলুটো তুমি কেনেকৈ গম পাবা। তাই এখন ফিল্ডত যাবলৈ এৰি দিব লাগে, তেতিয়াহে তুমি গম পোৱা যে ওমেনজনীৰ কেপাচিটি কিমান, তাইৰ ফ্ৰীডম, তাইৰ ভেলু কিমান আছে। Fluid nature of the family. With increased focus on career and professional growth, a family has become mere weekend family, whereby a couple is able to meet at a weekend. আজিকালি কেৰিয়াৰ আৰু প্ৰফেচনেল গ্ৰ'থৰ পৰা মানুহ ইমানেই দৌৰিছে, নিজৰ জবৰ কাৰণে পিছত জব আৰু কেৰিয়াৰ পিছত মানুহ ইমানেই দৌৰিছে, কাৰণ যিমানে হাই পেইং জব হওক, হাই প্ৰফাইল জব হওক, কেৰিয়াৰ হওক, সিমানে তোমাৰ ছ'চাইটি ষ্টেটাছ বেছি, ঠিক আছে। এই ষ্টেটাছ
পিছত দৌৰোঁতে হাই পেইং জবৰ পিছত দৌৰোঁতে নিজৰ কেৰিয়াৰ প্ৰফেশ্যন গ্ৰ'থৰ পিছত দিওঁতে কি হয় ফেমিলিটোত হাজবেণ্ড আৰু ৱাইফে ইজনে সিজনক টাইমেই দিব নোৱাৰে বা ল'ৰাটোৱে ছোৱালীজনীয়ে নিজৰ মা দেউতাক টাইমেই দিব নোৱাৰে খালি উইকেণ্ডত লগ কৰে দেওবাৰে লগ কৰে তেনেকুৱা নিচিনা হৈ গৈছে গতিকে সেইটো আমাক কি হৈছিলে আমাৰ ফেমিলিৰ নেচাৰটো কি কৈছে উইক কৰি পেলাইছে কণ্টেম্পৰেৰী ইণ্ডিয়ান ছ'চাইটিত ফেমিলিৰ নিউ ফৰ্মটো এনেকুৱা হৈ গৈছে বৰ্তমানৰ ইণ্ডিয়ান ছ'চাইটিখন নিউক্লিয়াৰ ফেমিলি বাঢ়ি গৈছে ছিংগল পেৰেণ্ট ফেমিলিজ ডিভৰ্চৰ সংখ্যা আজিকালি বাঢ়ি গৈছে উইডোহুড যেতিয়া হাজবেণ্ড ঢুকাই যায় বা ৱাইফ ঢুকাই যায় তেতিয়া হাজবেণ্ডে আকৌ এবাৰ বিয়া পতা সলনি নিজৰ যিটো বাচ্ছা আছে তাৰ লগতে তাৰ কেয়াৰ লয় আকৌ বিয়া পাতিলে হয়তো মাহী মাকৰ লগত বা দেউতাকৰ লগত ষ্টেপ ফাদাৰৰ লগত বা ষ্টেপ মমৰ লগত তেওঁলোকৰ ৰিলেশ্যন হয়তো ভাল নহ'ব পাৰে হয়তো ফেমিলিত আকৌ কেঅছ আহিব পাৰে অশান্তি আহিব পাৰে সেইকাৰণে বিয়াই নাপাতে ছিংগল পেৰেণ্ট হৈ থাকে তেওঁলোক ঠিক আছে আৰু তেওঁলোকে নিজৰ চিলড্ৰেনৰ ইণ্ডিপেণ্ডেণ্টলি ডাঙৰ দীঘল কৰে লিভ ইন পাৰ্টনাৰশ্বিপ কাপল চুজিং টু লিভ টুগেডাৰ উইদাউট মেৰিজ বিয়া নাপাতাকৈ কাপলবিলাকে কি কৰে এতিয়া লিভ ইন ৰিলেশ্যনশ্বিপত থাকে লিভ ইন পাৰ্টনাৰশ্বিপত থাকে তেওঁলোকে এটা সৰু সুৰা ফেমিলি ক্ৰিয়েট কৰে স্পেচিয়েলি ইন মেট্ৰপলিটিয়ান এৰিয়াছ পূৰা টায়াৰ 1 চিটিবিলাকত পূৰা আৰ্বানাইজ এৰিয়াবিলাকত এইবোৰ দেখিবলৈ পোৱা যায় গাঁৱত ইমান এটা এইবোৰ দেখিবলৈ পোৱা নাযায় কাৰণ ছ'চাইটি এইটো ৰেকগনাইজ নকৰে আৰু লিগেলাইজো নহয় same-sex families. Though same-sex marriage is not yet legally recognized in India, many same-sex couples live together and form family. Same-sex এটা পেৰিছটো ৰিকগনাইজ কৰা নাই কিন্তু তেওঁলোকে একেলগে কোহেবিটেশ্যন একেলগে থাকিব পাৰে তেওঁলোকে বিয়া নাই পতাৰ কাৰণে এডপ্ট কৰিব নোৱাৰে কিন্তু ছেম-ছেক্স কাপলে কি কৰিব পাৰে একেলগে লিভিং ৰিলেশ্যনশ্বিপত থাকিব পাৰে অকেজনেলি ৰেইজিং চিলড্ৰেন থ্ৰু এডপ্টেশ্যন চাৰগেচি ইন দ্য লিগেল গ্ৰে এৰিয়া এতিয়া এইটো লিগেলাইজ হোৱা নাই এডপ্টেশ্যনটো কাৰণ বিয়া পতা নাই কিন্তু তথাপিও চাৰগেচি কৰি বা কিবা প্ৰকাৰে আৰু বক্ৰ পথেৰে তেওঁলোকে ল'ৰা ছোৱালী এডপ্ট কৰিব লয় তেনেকৈ ছেম-ছেক্স কাপোলৰ মাজতো সৰু সুৰা ফেমিলি হোৱা দেখা যায় চাইল্ডলেছ ফেমিলিজ এতিয়া কিছুমানৰ হাজবেণ্ড এণ্ড ৱাইফৰ চিলড্ৰেন নহয় তেওঁলোকে বহুত ট্ৰিটমেণ্ট কৰে IVF কৰে বা চাৰগেচি কৰে কিন্তু তেওঁলোকৰ চিলড্ৰেন নহয় তো তেনেকুৱা চিলড্ৰেন নোহোৱাকৈ তেনেকুৱা ধৰণৰ বহুত ফেমিলি দেখিবলৈ পোৱা যায় য'ত তেওঁলোকে চাইল্ড ফ্ৰী হৈ থাকে বা কিছুমানে জানি বুজি বাচ্চা হোৱাটো এতিয়া নিবিচাৰে তেওঁলোকে ডিলে কৰে বা বাচ্চাটো নিবিচাৰে তেওঁলোকে নিজৰ কেৰিয়াৰৰ ওপৰত ফ'কাছ কৰে পাৰ্চনেল নিজৰ ডেভেলপমেণ্টৰ ওপৰত ফ'কাছ কৰে এনেকুৱা ধৰণৰ কথা আৰু কিছুমানে ওৱান চাইল্ড পলিচিও কৰে যে খৰচ পাতিৰ কথাও ভাবে অকণমান তাই যদি বাচ্চা হয় তাকে সকলো ধৰণৰ সুবিধা দিম বেছিকৈ ফাইনেন্সিয়েল বাৰ্ডেন নিবিচাৰে গতিকে তেনেকুৱা থিম মেম্বাৰ ফেমিলিও দেখিবলৈ পোৱা যায় এক্সটেণ্ডেড ফেমিলিজ ইন আৰ্বান ফৰ্ম while traditional joint families are declining many nuclear families still maintain close ties and mutual dependence with extended kin especially for child care and emotional support joint family আজিকালি কমি গৈছে কিন্তু নিউক্লিয়াৰ ফেমিলিবিলাকত কি হয় মানে তেওঁলোকৰ নিউক্লিয়াৰ ফেমিলিবিলাকে কি হয় এতিয়াও মানে সেই আগৰ নিজৰ আৰ্মুৰ ফেমিলিৰ লগত এটা মিউচুৱেল ডিপেণ্ডেঞ্চ এটা বজাই ৰাখে তেওঁলোকৰ মাজত এটা ভাল মাতবোল চলি থাকে ভাল আণ্ডাৰষ্টেণ্ডিং এটা থাকে নিউক্লিয়াৰ ফেমিলি হ'ল বুলি বাকীবোৰ ফেমিলিৰ লগত তাই কাট অফ কৰি নিদিয়ে ঠিক আছে সকাম পূজাই পাতিয়ে সকাম সবাহ বা ফেষ্টিভেলত যেতিয়া এটা নিউক্লিয়াৰ ফেমিলিয়ে উদযাপন কৰে তাই বাকীবোৰ ফেমিলিও তাত আহি পেলাই ছাপোৰ্ট কৰে আৰু তাত হেৰি কৰে পাৰ্টিচিপেট কৰে blended or step families due to remarriages পুনৰ্বিবাহ কৰে blended families with step parents and step siblings or half siblings are gradually increasing though still less common due to cultural sensitivities এতিয়া প্ৰথম চাপ'জ এজন মানুহে বিয়া পাতিলে বিয়া পতাৰ পিছত তেওঁলোকৰ দুটা সন্তান হ'ল আৰু তেখেতৰ ৱাইফগৰাকী ঢুকাই গ'ল তো তেখেতে আৰু এগৰাকীক বিয়া পাতিলে আৰু সেই নতুন ৱাইফগৰাকীৰ অলৰেডি দুটা হেৰি আছে চিলড্ৰেন আছে তো নতুন যিটো ৱাইফ হ'ব তেখেতেও দুটা চিলড্ৰেন আৰু সেই মেলজনো দুটা চিলড্ৰেন গতিকে 4টা চিলড্ৰেন হ'ব তেনেকুৱা ধৰণৰ ষ্টেপ পেৰেণ্টছ বা ষ্টেপ চিবলিঙৰ কনচেপ্টটো আজিকালি তেনেকুৱা ধৰণৰ ফেমিলি গঠন কৰা দেখা গৈছে লং ডিষ্টেঞ্চ ফেমিলিজ উইথ মাইগ্ৰেশ্যন ফৰ এডুকেশ্যন এই মই কোৱা ধৰে জব বা এডুকেশ্যনৰ ক্ষেত্ৰত ওলাই আহে
আহি পেলাই তাতে জব কৰিব, তাতে নিজৰ ফেমিলি বনাব। তো লং ডিষ্টেঞ্চ ফেমিলি আজিকালি দেখিবলৈ পোৱা যায়। আৰু তেওঁলোকে ইটোৱে সিটোৰ লগত বাকীবোৰ ফেমিলিৰ লগত ডিজিটেল কমিউনিকেশ্যনৰ জৰিয়তে বা সঘনাই অহা যোৱা কৰি নিজৰ বণ্ডটো বজাই ৰাখে। ফষ্টাৰ এণ্ড এডপ্টিভ ফেমিলিজ ইনক্ৰিজিং ছ'চিয়েল এৱাৰনেছ এণ্ড লিগেল facilitation through CARA guidelines have made more foster care and adoption more common, forming non-biological but emotional bonded family units. এতিয়া যাৰ হাজবেণ্ড এণ্ড ৱাইফৰ ল'ৰা ছোৱালী হোৱা নাই, তেওঁলোকে ল'ৰা ছোৱালী এডপ্ট কৰে, অনাথ ল'ৰা ছোৱালী এডপ্ট কৰে বা বেলেগৰ পৰা এডপ্ট কৰে। তো তেওঁলোকৰ মাজত যিটো ফেমিলি ক্ৰিয়েট হ'ব সেইটো তোমাৰ বায়'লজিকেল নহ'ব, কাৰণ সেই সন্তানটো হাজবেণ্ড এণ্ড ৱাইফৰ বায়'লজিকেল সন্তান নহয়, ঠিক আছে। কিন্তু কি হ'ব, তেওঁলোকৰ মাজত ইম'চনেল বণ্ডটো বহুত ষ্ট্ৰং হয়। তো তেনেকুৱা ধৰণৰ এডপ্টিভ ফেমিলিজো ইণ্ডিয়াত দেখিবলৈ পোৱা গৈছে, ঠিক আছে। তো ফেমিলি কনচেপ্টটো ইমানেই আছিলে। জইণ্ট ফেমিলিৰ ওপৰত UPSC কুৱেশ্যন সুধি গৈছে, নিউক্লিয়াৰ ফেমিলিৰ ওপৰতো সুধিব পাৰে, গতিকে এইটো খুবেই ইম্পৰ্টেণ্ট টপিক। তাৰপাছত ট্ৰাইবছ ইন ইণ্ডিয়াৰ ওপৰত টপিক এটা আছে। তাৰ আগতে কৈছে ৰেচেছ ইন ইণ্ডিয়া। নেগ্ৰিটোসকলে ইণ্ডিয়াত প্ৰথমবাৰৰ কাৰণে আহিছিলে, আৰু তেওঁলোকে আংগামী নাগাছ নেগ্ৰিটোসকল। চাউথৰ পিনে আছে বাগাৰী অফ ৰাজমহল হিলত তেওঁলোকক দেখিবলৈ পোৱা যায়। এষ্ট্ৰলইডসকল আছিলে। Bulk of the population in many isolated, semi-isolated parts of central and southern India. For example, central tribes Bhil, Munda, Santhal, Ho, এইবিলাক অষ্ট্ৰেলইডসকল আছিলে। মংগোলইডসকল আছিলে। মংগোলইডসকল এক্সাম্পল আছিলে গাৰো, খাচী, জয়ন্তীয়া, চাকমাসকল মংগোলইড হয়। মেডিটেৰানিয়ান যিখিনি ৰেচেছ আছিলে তেওঁলোকে মেডিটেৰানিয়ান ৰিজনৰ পৰা আহিছিলে, আৰু তেওঁলোকে মেইনলি দ্ৰাবিড় লেংগুৱেজ, যিটো আমাৰ আৰিয়ান আৰু দ্ৰাবিড়াসকল আছিলে, সেই দ্ৰাবিড়াসকল তোমাৰ মেডিটেৰানিয়ানৰ পৰা আহিছিলে। তেওঁলোকৰ কালচাৰটো, দ্ৰাবিড়িয়ানসকল লেংগুৱেজ কালচাৰটো বহুতখিনি মিল দেখা যায় মেডিটেৰেনিয়ান ওচৰ পাজৰ মানুহখিনিৰ লগত। নৰ্ডিক ৰেচেছ, সেইবিলাকে মাইগ্ৰেশ্যন কৰি আহিছিলে, আৰু তেওঁলোকে আৰিয়ান লেংগুৱেজবোৰ কয়, নৰ্ডিক আৰিয়ান লেংগুৱেজ, মেইনলি কনচেনট্ৰেটেড ইন নৰ্থ ৱেষ্টাৰ্ণ পাৰ্ট। তো আৰিয়ানসকল নৰ্ডিক আছিলে। ৱেষ্টাৰ্ণ বেচিচিফেলছ সেইসকলে মেজৰ গ্ৰুপবিলাক আছিলে আৰ্মেনইড, এলপিনইড, ডিনাৰিক। কুকিজ যিবিলাক আছিলে, পাৰ্চীসকল যিসকল আছিলে, সেই পাৰ্চীসকল ৱেষ্টাৰ্ণ। পাৰ্চীসকল আছে ইণ্ডিয়াৰ ছ'চাইটিৰ ভিতৰত চবচে মষ্ট ৱেষ্টাৰ্ণাইজ ছ'চাইটি। মষ্ট ৱেষ্টাৰ্ণাইজ কমিউনিটি হৈছে পাৰ্চীসকল। তেওঁলোক আছিলে ৱেষ্টাৰ্ণ বেচিফেলাছ। ইণ্ডিয়াত টাইপছৰ কথা কৈছে, টাইপছ ইন ইণ্ডিয়া। In a traditional civilization, a tribe is a social division made up of families connected by social, economic and familial ties as well as common culture and dialect. এতিয়া ইণ্ডিয়াত বহুত ট্ৰাইবছ আছে, ইমানে ট্ৰাইবছ আছে, তেওঁলোকৰ কাৰণে চিডিউল দুটা বনাইছে, চিডিউল 5 আৰু চিডিউল 6। চিডিউল 6টো হৈছে আমাৰ নৰ্থ ইষ্টৰ যিখিনি ট্ৰাইবেল আৰু চিডিউল এৰিয়া আছে সেইখিনি, আৰু চিডিউল 5টো আছে চিডিউল যিবোৰ ট্ৰাইবছ আছে বাকী মেইনলেণ্ড ইণ্ডিয়া, ঠিক আছে। তো ট্ৰাইববিলাক হৈছে আমাৰ চবচে ইণ্ডিজিনিয়াছ মানুহ। ইণ্ডিয়াৰ ভিতৰত চবচে ইণ্ডিজিনিয়াছ পিপল বুলি ক'বলৈ সেই ট্ৰাইবছ বুলি হৈছে মষ্ট ইণ্ডিজিনিয়াছ পিপল। তাৰপিছত এতিয়া পৰা কৈছে যে ইণ্ডিয়াৰ যিটো হিমালয়ান ৰিজিয়ন আছে তাত তোমাৰ গাদ্দি, জৌনচাৰী, নাগা সেইবোৰ ট্ৰাইববোৰ দেখিবলৈ পোৱা যায়। তাৰপিছত মিডল ইণ্ডিয়াত তোমাৰ মুণ্ডা, চান্থাল সেইবোৰ দেখিবলৈ পোৱা যায়। ৱেষ্টাৰ্ণ ইণ্ডিয়াত ভিল, গ্ৰাছিয়া তেনেকুৱা টাইপবোৰ দেখিবলৈ পোৱা যায়। চাউথ ইণ্ডিয়ান তোমাৰ টোডা, চেঞ্চু এইবোৰ টাইপ দেখিবলৈ পোৱা যায়। আন্দামান এণ্ড নিকোবৰ আমি শুনিছোঁ নামটো, চেণ্টিনেলিছ, জাৰাৱাছ, অংগেছ, চম্পেন্স সেইবোৰ টাইপ দেখিবলৈ পোৱা যায়। চেণ্টিনেলিছসকল এইটো আন্দামান নিকোবৰত আছে। তো মাজে মাজে বহুতে ট্ৰাই কৰে যে আন্দামান নিকোবৰত গৈ পেলাই তেওঁলোকৰ লগত ইণ্টাৰেকশ্যন কৰক, তো তাতে কিছুমান মৰা যায়। আৰু তাৰপৰা এবাৰ কি কৰিছিলে, চেণ্টিনেলিছ 2-এজনক ধৰি পেলাই লৈ আনিছিলে মেইনলেণ্ড ইণ্ডিয়ালৈ, কিন্তু আহোঁতে তেওঁলোকৰ ইমানেই বেক্টেৰিয়া আৰু ভাইৰাছৰ লগত মানে এক্সপ'জাৰ পালে যে তেওঁলোকে অতি সোনকালে বেমাৰ হৈ পেলাই ঢুকাই থাকিলে।
গতিকে সেই চেণ্টিনেলিজবিলাক আন্দামান নিকোবৰ যিটো ইক'চিষ্টেম আছে তাৰ লগতে থাকিবলৈ দিয়া হৈছে, আইচলেট কৰি ৰখা হৈছে, আৰু বাকীবোৰৰ পৰা বৰ্তমান ইণ্ডিয়াই তেওঁলোকক প্ৰটেক্ট কৰি ৰাখিছে। এইবিলাক বহুত অল্ড চেঞ্চুৰী অল্ড ইণ্ডিজিনিয়াছ ট্ৰাইব হয়, আৰু তেওঁলোক এতিয়া সেই ইক'চিষ্টেমটোৰ পৰা ওলাই আহি বাকী ইক'চিষ্টেমত ইণ্ডিয়াৰ মেইনলেণ্ড ইক'চিষ্টেমত এডপ্ট কৰিবৰ কাৰণে ৰেডি হোৱা নাই। ঠিক আছে, তেওঁলোকৰ ইভলিউশ্যনটো আমাৰ মেইনলি ইণ্ডিয়াৰ মানুহৰ সমান হোৱা নাই। সেইকাৰণে তেওঁলোক মেইনলি ইণ্ডিয়াৰ যিবোৰ ভাইৰাছ আছে, বেক্টেৰিয়া আছে, ইক'চিষ্টেম আছে, তাৰ লগত বহুত ভালনেৰেবল হোৱা দেখা যায়। গতিকে তেওঁলোকক তাতে থাকিবলৈ দিয়া যায়, তাতে প্ৰটেকশ্যন দি ৰাখিলে হ'ল। ফেক্ট ৱাইজ, একৰ্ডিং টু দ্য 2011 চেঞ্চাছ, ট্ৰাইবেলছ মেক আপ 8.6% অফ ইণ্ডিয়ান পপুলেশ্যন। ইণ্ডিয়াৰ টোটেল 100 পপুলেশ্যনৰ মানে 100টা মানুহৰ ভিতৰত ইণ্ডিয়ান 8টা মানুহ তুমি ট্ৰাইবেল, 100টা মানুহ যদি তাৰ ৰুমত আছে তাৰ ভিতৰত 8টা মানুহ ট্ৰাইবেল ওলাব। গতিকে ইণ্ডিয়াৰ টোটেল পপুলেশ্যনৰ 8.6% 2011 চনৰ চেঞ্চাছৰ মতে ট্ৰাইবেল হয়। দেয়াৰ আৰ অভাৰ 700 ট্ৰাইবেল গ্ৰুপছ ইন ইণ্ডিয়া। ইণ্ডিয়াত 700টা ট্ৰাইবেল গ্ৰুপছ আছে, আউট অফ হুইচ এৰাউণ্ড 75 আৰ পাৰ্টিকুলাৰলি ভালনেৰেবল ট্ৰাইবেল গ্ৰুপছ। PVTG লগত কমিশ্যনটো জড়িত আছিলে ধেবাৰ কমিশ্যন। ধেবাৰ কমিশ্যন 1973 বনোৱা আছিলে। সেই ধেবাৰ কমিশ্যনে PVTG কনচেপ্টটো দিছিলে, আৰু ইণ্ডিয়াত প্ৰায় 75টা PVTG গ্ৰুপ আছে, মানে পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপ, যিবিলাকৰ ট্ৰাইবেল গ্ৰুপৰ এতিয়ালৈ কোনো ধৰণৰ এডুকেশ্যন ভালকৈ নাই, হেল্থ ছিকিউৰিটি নাই ভালকৈ, তাৰপিছত ইকনমিক অপৰচুনিটি বহুত কম, স্কিল একেবাৰে নাই, তেওঁলোকৰ যিটো পপুলেশ্যন আছে সেইটো মানে ষ্টেটিক হৈ গৈছে, পপুলেশ্যনটো বঢ়া নাই। তো তেনেকুৱা ধৰণৰ কৈছে পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপছ। ট্ৰাইবেল গ্ৰুপছৰ ভিতৰত বহুতখিনি ট্ৰাইবেল গ্ৰুপ বৰ্তমান ST প্লেইন বা ST হিলছৰ সুবিধালৈ আগবাঢ়ি আহিছে, প্ৰায় মেইন ষ্ট্ৰীম ছ'চাইটিৰ লগত মিলি গৈছে, কিন্তু এইবোৰ ট্ৰাইবেল গ্ৰুপ এতিয়াও আগৰ দৰে প্ৰিমিটিভ হৈ আছে। গতিকে সেইবোৰ পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপছ। তেওঁলোকে এতিয়াও ইকনমিক অপৰচুনিটি, এটা ষ্টেণ্ডাৰ্ড লিভিঙৰ বাবে তেওঁলোক এতিয়াও চেষ্টা কৰি আছে, তেওঁলোকে এতিয়াও সেইটো পোৱাগৈ নাই। দ্য ভিল কম্প্ৰাইজ দ্য লাৰ্জেষ্ট ট্ৰাইবেল গ্ৰুপ ইন ইণ্ডিয়া। ইণ্ডিয়াৰ দ্য ছ'চিয়েল লাৰ্জেষ্ট ট্ৰাইবেল গ্ৰুপ, ভেৰি ইম্পৰ্টেণ্ট, দ্য ভিল বুলি কোৱা হৈছে। ভিলটো হৈছে লাৰ্জেষ্ট ট্ৰাইবেল গ্ৰুপ। দ্য লাৰ্জেষ্ট নাম্বাৰ অফ ট্ৰাইবেল কমিউনিটি 62 আৰ ফাউণ্ড ইন উৰিষ্যা। উৰিষ্যাত চবচে বেছিকৈ ট্ৰাইবেল কমিউনিটি পোৱা যায়। কিমানটা পোৱা যায়? 62টা পোৱা যায়। ঠিক আছে। 9 আগষ্ট ইজ কনচিডাৰ্ড ৱৰ্ল্ড ট্ৰাইবেল ডে অৰ ইণ্টাৰনেশ্যনেল ডে অফ দি ৱৰ্ল্ড ইণ্ডিজিনিয়াছ পিপল। 9 আগষ্টৰ দিনটো পালন কৰা হয় ৱৰ্ল্ড ট্ৰাইবেল ডে অথবা ইণ্টাৰনেশ্যনেল ডে অফ দি ৱৰ্ল্ডৰ ইণ্ডিজিনিয়াছ পিপলছ। ট্ৰাইবেলবিলাকক কি বুলি কোৱা হৈছে? ৱৰ্ল্ডৰ ইণ্ডিজিনিয়াছ পিপল বুলি কোৱা হৈছে। 15 নৱেম্বৰ ইজ চেলিব্ৰেটেড এজ জনজাতীয় গৌৰৱ দিৱস। ভেৰি ইম্পৰ্টেণ্ট। জনজাতীয় গৌৰৱ দিৱস পালন কৰা হয় বাৰ্থ এনিভাৰ্চাৰী অফ বিৰছা মুণ্ডা। ঠিক আছে। টু ৰেকগনাইজ দ্য এফৰ্টছ অফ দি ট্ৰাইবেলছ ইন দ্য প্ৰিজাৰ্ভেশ্যন অফ কালচাৰেল হেৰিটেজ। কালচাৰেল হেৰিটেজটো বজাই ৰখা ট্ৰাইবেলবিলাকৰ এফৰ্টটো ৰেকগনাইজ কৰিবৰ কাৰণে বিৰছা মুণ্ডাৰ বাৰ্থ এনিভাৰ্চাৰীটো কি হিচাপে পালন কৰা হয়? জনজাতীয় গৌৰৱ দিৱস হিচাপে পালন কৰা হয়। কিমান তাৰিখে? 15 নৱেম্বৰ তাৰিখে। আৰু ৱৰ্ল্ড ট্ৰাইবেল ডে বা ইণ্টাৰনেশ্যনেল ডে অফ দি ৱৰ্ল্ড ইণ্ডিজিনিয়াছ ট্ৰাইবছ এটা পালন কৰা হয় 9 আগষ্টৰ তাৰিখটো। 9 জানুৱাৰী দিৱসটো কি হিচাপে পালন কৰা হয়? 9 জানুৱাৰী দিৱসটো পালন কৰা হয় প্ৰৱাসী ভাৰতীয় দিৱস। ঠিক আছে, কাৰণ সেই 9 জানুৱাৰীত 1915 চনত মহাত্মা গান্ধী আহিছিলে ছাউথ আফ্ৰিকাৰ পৰা ইণ্ডিয়ালৈ। আৰু ইণ্ডিয়ান যিবোৰ ডায়াস্পৰা আছে তেওঁলোকক ৰেকগনাইজ কৰিবৰ কাৰণে, তেওঁলোকৰ এফৰ্টবোৰ চেলিব্ৰেট কৰিবৰ কাৰণে প্ৰৱাসী ভাৰতীয় দিৱসটো 9 জানুৱাৰী তাৰিখে পালন কৰা হয়। ইণ্ডিয়ান ডায়াস্পৰা ভেৰি ইম্পৰ্টেণ্ট কনচেপ্ট, আমি সেইটো পঢ়িম। সেই ইণ্ডিয়ান ডায়াস্পৰাই কি কৈছে? ইণ্ডিয়াৰ ছফ্ট পাৱাৰটো ইনক্ৰিজ কৰি আছে। কেনেকৈ কৰি আছে আমি আগলৈ পঢ়িম। একৰ্ডিং টু দ্য ছ'চিঅ' ইকনমিক এণ্ড কাষ্ট চেঞ্চাছ। ছ'চিঅ' ইকনমিক এণ্ড কাষ্ট চেঞ্চাছটো বহুত হট টপিক হৈ আছে বৰ্তমান পলিটো, সেইটো আমি পলিটিক্স চাম। বিহাৰত কাষ্ট চেঞ্চাছ হোৱাৰ কথা আছিলে, গতিকে সেইটো আমি চাব লাগিব। হট টপিক ছ'চিঅ' ইকনমিক এণ্ড কাষ্ট চেঞ্চাছ 2011 এবাউট 45% অফ দি ট্ৰাইবেল হাউচ হোল্ড ইন ইণ্ডিয়া আৰ বিল' পভাৰ্টি লাইন। ইণ্ডিয়াত যিমানখিনি ট্ৰাইবেল মানুহ আছে তাৰ 45%, 100টাৰ ভিতৰত 45টা ট্ৰাইবেল হাউচ হোল্ডে ঘৰে কি হয়? BPLত পৰে, বিল' পভাৰ্টি লাইন। 100টা যিখিনি ট্ৰাইবেল মানুহ আছে তাৰ 45টাই কি হ'ব? BPLৰ কাৰ্ড আছে বুলি ধৰিব। ইন দ্য বাজেট 2023 and 24, the overall outlay of the Ministry of Tribal Affairs is rupees 12,468.88 crore. 12,400 crore rupees Ministry of Tribal Affairs কি কৰিছে? ঘোষণা কৰিছে for the upliftment of tribal people. Ministry of Tribal Affairs 12,400 কোটি টকা ট্ৰাইবেলবিলাকৰ যাতে জীৱন ধাৰণটো উন্নত কৰিব পাৰে তাৰ কাৰণে খৰচ কৰিম বুলি কৈছে, আৰু সেইটো বহুত বেছি হয় এজ কম্পেয়াৰ টু লাষ্ট ইয়েৰ অনলি 7,300 crore.
অলমষ্ট 70-80% ইনক্ৰিজ কৰি দিছে মানে এতিয়া ট্ৰাইবেলবিলাকৰ কেয়াৰ লোৱাৰ ক্ষেত্ৰত আগবাঢ়ি আহিছে ঠিক আছে তেওঁলোকক ভালকৈ কেয়াৰ লোৱা হ'ব এডুকেশ্যনৰ অপৰচুনিটি দিয়া হ'ব জব অপৰচুনিটি দিয়া হ'ব স্কিল ডেভেলপমেণ্ট কৰা হ'ব তো তেওঁলোকৰ যিটো লিভিং ষ্টেণ্ডাৰ্ড আছে সেইটো ৰেইজ কৰা হ'ব কনষ্টিটিউশ্যনেল প্ৰভিজনছ আৰ্টিকল 342(1) যেতিয়াই এনেকুৱা ধৰণৰ পলিটিৰ যিবোৰ কুৱেশ্যন আছে সেইবোৰ আমি এনচাৰ কৰিবলৈ যাওঁতে আৰ্টিকল মেনশ্যন কৰিবই লাগিব আৰ্টিকল এমেণ্ডমেণ্ট চিডিউল এইবোৰ বা যিবোৰ জাজমেণ্ট আছে যিবোৰ তাৰ ৰিলেটেড কমিটিবোৰ আছে কমিশ্যনবোৰ আছে এক্টবোৰ আছে সেইবোৰ আমি মনত ৰাখিব লাগিব তো ইয়াত ট্ৰাইবছৰ লগত ৰিলেটেড ইম্পৰ্টেণ্ট আৰ্টিকল আছে আৰ্টিকল 342(1) য'ত তেওঁলোকক কি কৰা আছে ডিফাইন কৰা আছে আৰ্টিকল 15 আৰ্টিকল 16 আৰ্টিকল 15টো কি আছিলে ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন আৰ্টিকল 16টো কি আছিলে জব অপৰচুনিটিৰ কথা আছিলে আৰ্টিকল 46 আছিলে তাতো চিডিউল ট্ৰাইব আৰু চিডিউল ট্ৰাইববিলাকৰ কি কৰা হ'ব তেওঁলোকক ছ'চিয়েল জাষ্টিছ ইকনমিক জাষ্টিছ পলিটিকেল জাষ্টিছ দিয়া হ'ব পলিটিকেল অপৰচুনিটি দিয়া হ'ব এই বিষয়ে কৈছিলে অভাৰঅল ডেভেলপমেণ্টৰ কথা কোৱা আছিলে আৰ্টিকল 335ৰ কথা কৈছে 338A কথা কৈছে য'ত ST ডিফাইন কৰা হৈছে 5th and 6th চিডিউলৰ কথা আমি এইবোৰ কনষ্টিটিউশ্যনত মেনশ্যন কৰা আছে এইবোৰ বস্তু তো ট্ৰাইবছৰ ওপৰত যিকোনো কথা হওক এইকেইটা আৰ্টিকল আমি মেনশ্যন কৰিব লাগিব আৰ্টিকল চিডিউল এইকেইটা মেনশ্যন কৰিব লাগিব ট্ৰাইবেলৰ লগত ৰিলেটেড কমিটি কিছুমান আছে ধেবাৰ কমিটি লকুৰ কমিটি ভুৰীয়া কমিটি চাচা কমিটি এইবোৰ লিগেল প্ৰভিজনছ প্ৰটেকশ্যন অফ চিভিল ৰাইটছ এক্ট 1955 ট্ৰাইবেলবিলাকৰ যিবোৰ চিভিল ৰাইটছ আছে সেইবোৰ প্ৰটেকশ্যন কৰিব লাগিব 1955ৰ এখনত আহিছিলে চিডিউল কাষ্ট এণ্ড চিডিউল ট্ৰাইবছ প্ৰিভেনশ্যন অফ এট্ৰচিটিছ এক্ট 1989 চিডিউল কাষ্ট আৰু চিডিউল ট্ৰাইবৰ মানুহবিলাকে পঢ়া শুনা নাজানে বেল বুলি কৈ পেলাই তেওঁলোকৰ ওপৰত বহুত অত্যাচাৰ কৰিছিলে ইকনমিকেলি এক্সপ্লইট কৰিছিলে ফিজিকেলি এক্সপ্লইট কৰিছিলে গতিকে তেওঁলোকৰ এট্ৰচিটিটো মানে প্ৰিভেনশ্যন কৰিব লাগিব সেইখন এক্ট আহিছিলে 1989ত প্ৰভিজনছ ফৰ দ্য পঞ্চায়ত এক্সটেনশ্যন টু দ্য চিডিউল এৰিয়াছ পেচা এখন ভেৰি ইম্পৰ্টেণ্ট হয় যিবোৰ চিডিউল এৰিয়া আছে তাত তোমাৰ পেচা আছে ঠিক আছে চিডিউল এৰিয়াবিলাকতো কিছুমান কি আছে অট'নমাছ ডিষ্ট্ৰিক্ট কাউঞ্চিল আছে যিবোৰ চিডিউল এৰিয়া আছে তাত অট'নমাছ ডিষ্ট্ৰিক্ট কাউঞ্চিল আছে তাত পঞ্চায়ত নাই কাৰণ অলৰেডি অট'নমাছ ডিষ্ট্ৰিক্ট কাউঞ্চিল আছে পঞ্চায়তৰ কি প্ৰয়োজন কিন্তু যিবোৰ চিডিউল এৰিয়াত অট'নমাছ ডিষ্ট্ৰিক্ট কাউঞ্চিল নাই তাত কি আনিছে পেচা কনচেপ্ট আনিছে পঞ্চায়ত এক্সটেনশ্যন টু চিডিউল এৰিয়াছ 1996 এখন চিডিউল ট্ৰাইবছ এণ্ড আদাৰ ট্ৰেডিশ্যনেল ফৰেষ্ট ডুৱেলাৰ্ছ ৰেকগনেশ্যন অফ ফৰেষ্ট ৰাইটছ এক্ট 2006 ভেৰি ইম্পৰ্টেণ্ট ফৰেষ্ট ৰাইট এক্ট 2006 তাৰ আণ্ডাৰত ট্ৰাইবছবিলাকে কি কৰিব তেওঁলোকৰ জংঘলৰ মাজত থাকে বা তেওঁলোকৰ যিখন জংঘলৰ ওচৰত থাকে সেই জংঘলৰ যিবোৰ মাইনৰ ফৰেষ্ট প্ৰডিউচ আছে টিম্বাৰ আছে সেইবোৰ ইউজ কৰিব পাৰিব ঠিক আছে আগতে ফৰেষ্টৰ বস্তুবোৰ কোনেও হাত লগাব নোৱাৰিব কিন্তু এতিয়া যিহেতু ট্ৰাইবছবিলাক সেই ফৰেষ্টতে ডাঙৰ দীঘল হৈছে তাৰ ওপৰত ডিপেণ্ডেণ্ট হয় তো মাইনৰ ফৰেষ্ট প্ৰডিউচ আৰু টিম্বাৰ তেনেকুৱা ধৰণৰ বস্তুবোৰ ট্ৰাইবছবিলাকে ফৰেষ্টৰ পৰা ইউজ কৰিব পাৰিব ঠিক আছে তো চিডিউল ট্ৰাইবছ এণ্ড আদাৰ ট্ৰেডিশ্যনেল ফৰেষ্ট ডুৱেলাৰ্ছ ৰেকগনেশ্যন অফ ফৰেষ্ট ৰাইট এক্ট 2006 ভেৰি ভেৰি ইম্পৰ্টেণ্ট চেঞ্জেছ ইন ট্ৰাইবেল ছ'চাইটি কি কি চেঞ্জেছ আহিছে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন বিগ ইণ্ডাষ্ট্ৰিজ হেভ ডিছপ্লেচ পিপল যেতিয়া এটা এৰিয়াত ইণ্ডাষ্ট্ৰি বনোৱা হয় তাৰ ওচৰ পাজৰ যিবোৰ ট্ৰাইবছ থাকে তেওঁলোকক ডিছপ্লেচ কৰা হয় বাট দে হেভ অলছ' গিভেন দেম এমপ্লয়মেণ্ট এজ ৱেষ্ট লেবাৰ্ছ কিন্তু সেই ইণ্ডাষ্ট্ৰিবোৰ এটা বহালে যিখিনি মানুহ তাত আছিলে তেওঁলোকক তাৰপৰা ডিছপ্লেচ কৰা হৈছে কিন্তু সেই ইণ্ডাষ্ট্ৰিটো বহোৱাৰ কাৰণে তাত কি হৈছে সেই ট্ৰাইবেল মানুহবিলাকে জব অপৰচুনিটি পাইছে ঠিক আছে তো তেওঁলোকে ইকনমিকেলি ৱেল অফ হৈছে এতিয়া লিভিং ষ্টেণ্ডাৰ্ড বাঢ়িছে মাৰ্কেট প্ৰডাকশ্যন দ্য মাৰ্কেট ইকনমি হেজ লেড টু ট্ৰাইবেল প্ৰডাকশ্যন ফৰ দ্য মাৰ্কেট ৰাডাৰ দেন দেয়াৰ অ'ন নিডছ তো ট্ৰাইবেলে যিবোৰ বস্তু প্ৰডাকশ্যন কৰে ট্ৰাইবেলৰ এতিয়া যিবোৰ তেওঁলোকৰ সাজ পোছাকে হওক তেখেতক খোৱা বোৱা হওক তেখেতৰ মেডিচিন হওক লোকেল মেডিচিন হওক সেইবোৰ কি হৈছে বৰ্তমান মাৰ্কেটত তাৰ ভেলুটো বাঢ়িবলৈ ধৰিছে কমাৰ্চিয়েলাইজেশ্যন অফ ইণ্ডিজিনিয়াছ নলেজ সেইটোৱে কৈছোঁ যিবোৰ ট্ৰাইবেল ইণ্ডিজিনিয়াছ নলেজ আছে সেইবোৰ কি হৈছে কমাৰ্চিয়েলাইজ কৰিছে গতিকে তেওঁলোকৰ ইকনমিক ডেভেলপমেণ্ট হৈছে সেইবোৰৰ পৰা তেওঁলোকে ৰয়েলটি পায় পেটেণ্ট কৰি থৈ দিছে ফৰ ইনষ্টেঞ্চ দ্য প্ৰডাকশ্যন অফ জিৰ'ইড টেবলেটছ ডিউৰিং ক'ভিড-19 টাইমত জিৰ'ইড টেবলেটটো বহুত ফেমাছ হৈছিলে আৰু সেইটো ট্ৰাইবেল ইণ্ডিজিনিয়াছ নলেজৰ পৰা বনোৱা হৈছিলে তো এতিয়া সেইবোৰ বস্তু কমাৰ্চিয়েলাইজ কৰিছে ফ'ৰ্চ টু মুভ আউট উইথ দ্য ডিক্লাইন অফ ফৰেষ্ট ট্ৰাইবেলছ ৱেৰ ফ'ৰ্চ টু মুভ আউট অফ দেয়াৰ নেচাৰেল হেবিটেট এতিয়া ফৰেষ্টবোৰ লাহে লাহে ইকনমিক ডেভেলপমেণ্ট কৰিবলৈ গৈ ফৰেষ্টবোৰ লাহে লাহে কাটিবলৈ ষ্টাৰ্ট কৰিছে তো ফৰেষ্টৰ সংখ্যা ডিক্লাইন হ'বলৈ ধৰিছে আমাৰ অল ইণ্ডিয়া লেভেলত ফৰেষ্টৰ কিমান পাৰ্চেণ্টেজ জানানে ফৰেষ্ট এৰিয়া 23% আৰু সেইটো আমাৰ ইনক্ৰিজ কৰিবৰ কাৰণে টাৰ্গেট লৈছে 33% কিন্তু আমাৰ অলৰেডি অসমত 36%
ফৰেষ্ট এৰিয়া আছিলে, কিন্তু লাষ্ট 5 yearsত বহুত ফৰেষ্ট এৰিয়া কটা গৈছে, এতিয়া আমাৰ 34% আছে। তথাপি সেইটো নেশ্যনেল এভাৰেজত গৈ আমাৰ অসমত ফৰেষ্ট এৰিয়া পাৰ্চেণ্টেজটো বেছি আছে। আৰু পাৰ্চেণ্টেজ ৱাইজ চবচে বেছিকৈ ফৰেষ্ট এৰিয়া পোৱা যায় মিজোৰামত যিমানখিনি মাটিকালি আছে এৰিয়া আছে তাৰ এগেইনষ্টত ফৰেষ্ট এৰিয়াটো বহুত বেছি আছে। আৰু চবচে বেছিকৈ ফৰেষ্ট এৰিয়া পোৱা যায় মধ্যপ্ৰদেশত। সেইকাৰণে মধ্যপ্ৰদেশত আমাৰ চিতাবোৰ তাত ৰখা হয়, সেই জংঘলৰ মাজত থাকিবলৈ ভাল পায়। কোনো নেশ্যনেল পাৰ্ক নামিবিয়াৰ পৰা আনিছিলে, 20টা চিতা আনিছিলে, 8টা মৰিলে, 12টা থাকিলে। more than 50% ছাৰ্ভাইভেল হৈছে। সেইকাৰণে এইটো চিতা যিটো ট্ৰেন্সলোকেশ্যন আছিলে, কোনে গৈছিলে, NTCA নেশ্যনেল টাইগাৰ কনজাৰ্ভেশ্যন অথৰিটি, সেইটো ছাকচেছফুল হৈছে। ফৰেষ্টটো মুভত এতিয়া ফৰেষ্টটো কমি গৈ আছে, গতিকে ট্ৰাইবেলবিলাকে কি হৈছে, নেশ্যনেল হেবিটেটৰ পৰা ওলাই আহিব লগা হৈছে। ডিভইড অফ দেয়াৰ লিভলিহুড, ট্ৰাইবেল পিপুল হেভ বিন ফ'ৰ্চ টু গিভ এৱে লেণ্ড টু মোৰ এক্সপিৰিয়েঞ্চ এগ্ৰিকালচাৰিষ্ট এণ্ড ইণ্ডাষ্ট্ৰিজ। যিবোৰ এগ্ৰিকালচাৰ ভালকৈ খেতি কৰিব জানে তেওঁলোকে ঝুম খেতি কৰে, পাহাৰৰ গছ গছনি কাটি পেলাই তাত মাটি খান্দি পেলাই ঝুম খেতি কৰে। তো সেইখিনিৰ পৰা যিখিনি প্ৰডিউচ ইমান এটা নহয়, যিখিনি হয় তেওঁলোকে নিজৰ মৃত্যু পূৰ কৰোঁতে যায়, কমাৰ্চিয়েল লেভেলত নহয়। যিখিনি এক্সপিৰিয়েঞ্চ এগ্ৰিকালচাৰ আছে, ইণ্ডাষ্ট্ৰি আছে, তেওঁলোকৰ কি হৈছে, ট্ৰাইবেল পিপুলবিলাকে নিজৰ লেণ্ডটো এৰি দিব লগা হৈছে। ঠিক আছে, গতিকে নিজৰ ট্ৰাইবেল পিপুলবিলাক কি হৈছে, নিজৰ বাসস্থান হেৰুৱাইছে, লিভলিহুড হেৰুৱাইছে। ঠিক আছে, আজিকালি এই দুটাই আমি ডিছকাশ্যন কৰিলোঁ। আমি অহা ক্লাছত ডিছকাছ কৰিম কাষ্ট ছিষ্টেমৰ বিষয়ে, যিহেতু খুবেই ইম্পৰ্টেণ্ট টপিক। তাৰপিছত মাল্টিকালচাৰেলিজম, প্লুৰেলিজম, এইকেইটা টপিকৰ ওপৰত আমি ডিছকাছ কৰিম। থেংক ইউ।